নমস্কাৰ আপোনালোক সকলোকে আমাৰ চেনেল eKuhipathলৈ স্বাগতম আজি আমি পলিটিৰ 40টা কোৱেষ্টনৰ যেটো সেকেন্ড পাৰ্টটো লৈ আনিছো ইয়াৰ আগৰ ভিডিওটোত মই পলিটিৰ 21টা কোৱেষ্টন ডিসকাস কৰিলো আৰু এতিয়া বাকি কিটা কোৱেষ্টন ডিসকাস কৰিম আপোনালোকক এটা কথা কওঁ এনেকুৱা লাগিছে যে যেহেতু এবাৰ পোষ্ট বেছি আছে সো কোৱেষ্টন পেপাৰ কম্পাৰেটিভলি ইজি আহিব পাৰে কিন্তু এবাৰ খেলটো হ'ব আপোনাৰ সি সেটে গুটেই খেলখন খেলিব হেতু কাৰণে আপোনালোকে সি সেটত অলপমান গুৰুত্ব দিয়ক আৰু সি সেটৰ যদি আপোনালোকে মক টেষ্ট বা এতিয়াও যদি কনফিউজন আছে সি সেটৰ ওপৰত যদি আপোনালোকে অলপমান ডাউট আছে নিজৰ ওপৰত তেতিয়া হলে আপোনালোকে মক টেষ্ট দিয়ক সি সেটৰ আমাৰ কোৰ্স আছে সি সেটৰ কোৰ্সটো আমাৰ ওয়েবসাইট www.ekuhipath.com ত গৈ পেলাই আপোনালোকে সি সেটৰ কোৰ্সটো পাৰচেজ কৰিব পাৰে তাত আপোনালোকে সি সেটৰ মক টেষ্টটো পাব সেইখিনি প্ৰেক্টিস কৰক প্ৰেক্টিস কৰিলে তাৰ পিছত আপোনাৰ সি সেটৰ টেনচনটো গুছি যাব না সি সেট যে ক্লিয়াৰ হ'ব এটো হ'ব খাটাং ভিডিওটো অলপমান দীঘলীয়া আছে বেয়া নাপাব কাৰণ কনসেপ্টখিনি বুজাব লাগিব এনেকুৱা নহয় যে মই আপোনালোকক জাস্ট এনসাৰ কিটা দি পেলাই থৈ দিম যদি এনসাৰ কিটা দি পেলাই থৈ দিও সেইখিনি মুখস্থ কৰা হ'ব আৰু মুখস্থ কৰিলে তাৰ পৰা এটা কোৱেষ্টন এটাহে কৰিব পাৰিব যেটো দিম হেতুৱে কৰিব পাৰিব কিন্তু যদি বুজি লয় তেতিয়া হলে তাৰ লগত যদি বেলেগ কোৱেষ্টন মিক্স কৰি পেলাই দিয়ে ডালক কোৱেষ্টনটো ঘুৰাই পকাই দিয়ে তথাপিতো আপোনালোকে এনসাৰটো কৰিব পাৰিব হেতু কাৰণে মই ধুনিয়াকে এক্সপ্লেইন কৰি গৈছো সো বলক আজি ভিডিওটো আমি আৰম্ভ কৰো Consider the following pairs. Yet pair dia ase Sankari Prasad case, Keswananda Bharti case, Minerva Mills case. আপোনালোকে কি কৰিব এই যিকিটা কেস আছিল আমাৰ বেৰুবাৰী কেস আছে গোলকনাথ কেস আছে এই গুটেই কেস কিটাত মানে কি জাজমেন্ট আহিছিলে কি জাজমেন্ট আহিছিলে সেই বস্তুটো মনত ৰাখিব আৰু ইয়াৰ ক্ৰনোলজিটো মনত ৰাখিব কোনটো ইয়াৰত কোনটো আহিছিলে ঠিক আছে এটা শংকৰী প্ৰসাদ ফাৰ্স্ট আহিছিলে তাৰ পিছত কেশৱানন্দ ভাৰতী আহিছিলে তাৰ পিছত আপোনাৰ মিনাৰ্ভা মিলছ আহিছিলে এটা ফাৰ্স্ট শংকৰী প্ৰসাদ কেছত কি আহিছিলে পাৰ্লিয়ামেন্ট ক্যান এব্ৰিজ এনি অফ দা ফান্ডামেন্টাল ৰাইটস শংকৰী প্ৰসাদ কেছত সুপ্ৰিম কোৰ্টে কৈছিল যে পাৰ্লিয়ামেন্টে ফান্ডামেন্টাল ৰাইটৰ যিকোনো এটা অতৰাই দিব পাৰে ইনক্লুড কৰিব পাৰে সেকেন্ডটোত কৈছে কেশৱানন্দ ভাৰতীত কৈছে যে ইভলিউশন অফ বেসিক স্ট্ৰাকচাৰ তাৰ পিছত কি আছে মিনাৰ্ভা মিলছ কেছত কৈছিল যে ফান্ডামেন্টাল ৰাইটস এন্ড ডাইৰেক্টিভ প্ৰিন্সিপলস শুড বি বেলেন্স হয় 1980 ৰ মিনাৰ্ভা মিলছ কেছত সুপ্ৰিম কোৰ্টে কৈছে যে ডাইৰেক্টিভ প্ৰিন্সিপল আৰু ফান্ডামেন্টাল ৰাইটসৰ মাজত এটা বেলেন্স মেইনটেইন কৰিব লাগে এতিয়া তলত খুজিছে যে which of the pairs given pairs are correctly matched মানে কোনকিটা কাৰেক্টলি মেটচ তিনিউটাই কাৰেক্টলি মেটচ সো এনসাৰটো হ'ব ডি 1 2 3 Saxon amendments of constitution especially the fundamental rights has been contested many times in Supreme Court the question of whether fundamental rights can be amended by the parliament under article 368 came for consideration of the Supreme Court within a year of a constitution coming into force 1951 ত শংকৰী প্ৰসাদ কেছ হৈছিল ন আপোনাৰ যি ফাৰ্স্ট এমেন্ডমেন্টক চ্যালেঞ্জ কৰি পেলাই হৈছিল the constitutional validity of the first amendment 1951 which curtailed the right to property was challenged. The Supreme Court ruled that the power of the Parliament to amend the Constitution under Article 368 also includes the power to amend fundamental rights. The word law in the Article 13 includes only ordinary laws, not the Constitutional Amendment Acts. দেখিছেনে মানে কি কৈছিলে যে 13 ত যি লৰ মেনশন কৰা গৈছে ল বিলাকে অৰ্ডিনাৰী ল বিলাকৰ কথা কৈছে কিন্তু কনস্টিটিউশন এমেন্ডমেন্টছৰ কথা কোৱা নাছিল সো কনস্টিটিউশন এমেন্ডমেন্ট বিলাক কি নহয় ল নহয় হেতু কাৰণে সেইবিলাক ভয়েডও নহয় যেতিয়া সেইবিলাক ভয়েড নহয় তেওঁলোকে সেই কনস্টিটিউশন এমেন্ডমেন্টৰ থ্ৰুদি কি হ'ব এনি অফ দা ফান্ডামেন্টাল ৰাইটছক কি কৰিব আমি এব্ৰিজ কৰিব পাৰো আমি আতৰাই দিব পাৰো বা আপোনাৰ লগত ছেৰখানি কৰিব পাৰো হয়নে Therefore, the Parliament can abridge or take away any of the fundamental rights by enacting a Constitutional Amendment Act and such a law will not be void under Article 13. So, Sankari Prasad kesot kole jay so Constitutional Amendment or thodi Parliament jikunu eta fundamental right atorai dibo pare aru tenekwa law bilak tenekwa act bilak mane Constitutional Act bilak void nohoy. Kintu Goloknath case 1967 ot ki ase in that case constitutional validity of the 7th Amendment Act 1964 which inserted certain state acts in the 9th schedule was challenged মানে কি হৈছিলে আপোনাৰ হেতু সময়ত পাৰ্লিয়ামেন্ট আৰু সুপ্ৰিম কোৰ্টৰ মাজত এনেকুৱা এটা কম্পিটিশন হৈছিলে যে জুডিচিয়াৰীয়ে কয় যে না সুপ্ৰিম কোৰ্টৰ জুডিচিয়েল ৰিভিউটো মেইন আৰু সব ল বিলাক হেৰি কৰিব নোৱাৰি মানে ইমপ্লিমেন্ট কৰিব নোৱাৰি আৰু কিছুমান ভয়েড বুলি ডিক্লেয়াৰ কৰিব পৰা যায় কিন্তু পাৰ্লিয়ামেন্টে কি কৰিছিলে যিবিলাক লক জুডিচিয়েল ৰিভিউৰ পৰা বচাব বিচাৰিছিল সেই ল বিলাকক 9th schedule প্লেস কৰি দিছিলে এটা সুপ্ৰিম কোৰ্ট ruled that the fundamental rights are given a
transcendental and immutable position and hence parliament cannot abridge or take away any of the fundamental rights. এতিয়া চাওক গোলকনাথ কেছত সুপ্ৰিম কোৰ্টে আগৰ তেওঁলোকৰ ৰুলিংটো ৰিভাৰ্স কৰি দিলে আৰু কৰি পেলাই কি ক'লে যে ফাণ্ডামেণ্টেল ৰাইটক আমি অঁতৰাই দিব নোৱাৰোঁ। A Constitution Amendment Act is also a law within the meaning of Article 13 and hence would be void for violating any of the fundamental rights. আৰু কৈছে যে কনষ্টিটিউশ্যন যিটো কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট থাকে কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টটো অৰ্ডিনেৰী আগৰ যেনেকৈ 13ত কৈছিল যে অৰ্ডিনেৰী ল বুলিয়ে কনচিডাৰ হয় বা অৰ্ডিনেৰী লৰ নিচিনাই হয়। চ' কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ থ্ৰু দিও আমি ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট কৰিব নোৱাৰোঁ, অঁতৰাই দিব নোৱাৰোঁ। এইটোতো ঠিকেই আছে মোৰ মতে, কিয় নহ'লেতো পাৰ্লিয়ামেণ্টে আপোনাৰ কনষ্টিটিউশ্যন এমেণ্ডমেণ্টৰ থ্ৰু দিয়ে ফাণ্ডামেণ্টেল ৰাইটছ বহুতখিনি অঁতৰাই দিব পৰা গ'লহেঁতেন, মানে যদি কিবা চাৰ্কামষ্টেঞ্চ আহে আৰু তেনেকুৱাত। চ' দ্য লাষ্টৰ পইণ্টটো আছে দ্য পাৰ্লিয়ামেণ্ট ৰিয়েক্টেড টু দ্য সুপ্ৰিম কোৰ্টছ জাজমেণ্ট ইন দ্য গোলকনাথ কেছ বাই এনেক্টিং দ্য 24th কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 1971. দিছ এক্ট এমেণ্ডেড আৰ্টিকল 13 আৰু আৰ্টিকল 368. আৰ্টিকল 368 কিহৰ ওপৰত আছে? এমেণ্ডমেণ্টৰ ওপৰত আছে। ইট ডিক্লেয়াৰ্ড ডেট দ্য Parliament has the power to abridge or take away any of the fundamental rights under Article 368 and such an act will not be a law under the meaning of Article 13. So, কেনেকৈ জুডিচিয়াৰী আৰু আপোনাৰ পাৰ্লিয়ামেণ্টৰ মাজত কনফ্ৰণ্টেশ্যন হৈছিলে। চ' এইটো মনত ৰাখিব যে 1971ত যিটো 24th কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট হৈছিল ইয়াত কোনটোটা আৰ্টিকল চেঞ্জ কৰিছিলে? এক নম্বৰতে কোনটো এমেণ্ড কৰিছিলে? আৰ্টিকল 13 আৰু আৰ্টিকল 368 এই দুটা এমেণ্ড কৰিছিল। কেশৱানন্দ ভাৰতী কেছ। নেক্সট আহিল কেশৱানন্দ ভাৰতী কেছ আৰু কেশৱানন্দ ভাৰতী কেছতে যেতিয়া বেছিক ষ্ট্ৰাকচাৰটো ইভলভ হ'ল আৰু তেতিয়াৰ পৰা মানে বহুতখিনি যিটো কনফ্ৰণ্টেশ্যন আছিল কনফ্ৰণ্টেশ্যনটো অকণমান কমিলে। কিহৰ কাৰণে? কাৰণ এতিয়া আৰু বেছিক ষ্ট্ৰাকচাৰ বুলি কোৱাৰ লগে লগে আপোনাৰ বেছিক ষ্ট্ৰাকচাৰ এগেইনষ্টত যাব নোৱাৰে আৰু এইটো ক্লিয়াৰলি ডিফাইনটো নহয় যে কনষ্টিটিউশ্যনৰ কোনকেইটা প্ৰভিজনক কোনকেইটা বস্তুক আপোনাৰ বেছিক ষ্ট্ৰাকচাৰ বুলি কোৱা হয়, কিন্তু ফাণ্ডামেণ্টেল ৰাইটছ বেছিক ষ্ট্ৰাকচাৰত পৰে। এতিয়া চাওক সুপ্ৰিম কোৰ্ট অভাৰৰুল ইটছ জাজমেণ্ট ইন গোলকনাথ কেছ in 1967. It upheld the validity of the 24th Constitutional Amendment 1971 stated that Parliament is empowered to abridge or take away any of the fundamental rights. Supreme Court 1973 ক'লে ঠিকে আছে পাৰ্লিয়ামেণ্টে যিকোনো ফাণ্ডামেণ্টেল ৰাইটছ অঁতৰাই দিব পাৰে, কিন্তু যিটো কনষ্টিটিউশ্যনৰ বেছিক ষ্ট্ৰাকচাৰ সেই বেছিক ষ্ট্ৰাকচাৰটো চেঞ্জ কৰিব নোৱাৰিব। এট দ্য ছেইম টাইম ইট লেইড ডাউন এ নিউ ডক্ট্ৰাইন অফ বেছিক ষ্ট্ৰাকচাৰ বেছিক ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন। ইট ৰুল ডেট দ্য কনষ্টিটিউট পাৱাৰ অফ পাৰ্লিয়ামেণ্ট আণ্ডাৰ আৰ্টিকল 368 does not enable it to alter the basic structure of the constitution. This means that the parliament cannot take away or abridge a fundamental right that forms a part of the basic structure of the constitution. The doctrine of basic structure of the constitution are reaffirmed and applied by the Supreme Court in Indira Nehru Gandhi case 1975 to invalidate a provision that kept the election disputes involving Prime Minister and Speaker of the Lok Sabha outside the jurisdiction of all courts. এতিয়া সুপ্ৰিম কোৰ্টে 1973ত ক'লে যে পাৰ্লিয়ামেণ্টে যিকোনো ফাণ্ডামেণ্টেল ৰাইট এটা আপোনাৰ এমেণ্ড কৰি পেলাই কি কৰিব পাৰে? অঁতৰাই দিব পাৰে, তাৰ পৰা অঁতৰাই দিব পাৰে, কিন্তু চাব লাগিব যে বেছিক ষ্ট্ৰাকচাৰটো যিটো কনষ্টিটিউশ্যনৰ বেছিক ষ্ট্ৰাকচাৰ বেছিক ফিচাৰ্ছ আছিল সেইটো যাতে চেঞ্জ নহয়। এইটো আৰু নেক্সট যিটো আপোনাৰ 1975ত ইন্দিৰা নেহৰু কেছ গান্ধী কেছ আছিলে সেই কেছতো সুপ্ৰিম কোৰ্টে সেইটো জাজমেণ্টে দিলে আৰু তেতিয়া মানে কি ক'লে যে যিটো আপোনাৰ প্ৰাইম মিনিষ্টাৰ বা স্পীকাৰ অফ লোকসভাৰ লগত ৰিলেটেড ইলেকশ্যন ডিছপিউট আছে সেই ডিছপিউটবোৰ কোৰ্টৰ জুৰিছডিকশ্যনৰ পৰা বাহিৰত নহয়। তাৰপিছত আহিছে মিনাৰ্ভা মিলছ কেছ 1980. Supreme Court invalidated the unfettering powers of Parliament to amend the Constitution and reiterated that judicial review is a basic feature of the Constitution. The Supreme Court held that the Indian Constitution is founded on the bedrock of the balance between fundamental rights and these directive principles. এতিয়া মিনাৰ্ভা মিলছ কেছত সুপ্ৰিম কোৰ্টে কৈছিল যে যিটো জুডিচিয়েল ৰিভিউ আছে জুডিচিয়েল ৰিভিউটো এটা বেছিক ফিচাৰ্ছ হয়। চ' আমি জুডিচিয়েল ৰিভিউটো অঁতৰাই দিব নোৱাৰোঁ, জুডিচিয়েল ৰিভিউ ইম্পৰ্টেণ্ট হৈ যায় আৰু তাত এইটো ৰুল দিছিল যে ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্টিভ প্ৰিন্সিপলছৰ মাজত কি হ'ব লাগে? বেলেঞ্চ হ'ব লাগে। মই বেছি স্পীড কৈছোঁ নেকি বাৰু? দ্য কনষ্টিটিউশ্যন এমপ্লয়িজ দ্য এক্সপ্ৰেছন প্ৰক্লেমেশ্যন অফ ইমাৰ্জেঞ্চি টু ডিনোট। চাওক প্ৰক্লেমেশ্যন অফ ইমাৰ্জেঞ্চি কোনটোক কোৱা হয়? আমাৰ তাত তিনিটা টাইপৰ ইমাৰ্জেঞ্চি আছে ন, আৰ্টিকলকে মনত ৰাখিব 352 356 আৰু 360। 352ত আছে নেশ্যনেল ইমাৰ্জেঞ্চি, 356ত আছে ষ্টেট প্ৰেচিডেণ্টছ ৰুল বা ষ্টেট ইমাৰ্জেঞ্চি, তাৰপিছত 360ত আছে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি। এই যে নেশ্যনেল ইমাৰ্জেঞ্চি বুলি কয় নেশ্যনেল ইমাৰ্জেঞ্চি দুটা কাৰণত দিব পাৰে, এটা হৈছে এক্সটাৰ্নেল এগ্ৰেশ্যন আৰু আপোনাৰ
আৰ্ম ৰেভেলিয়ন যিটো ইণ্টাৰনেল ডিষ্টাৰবেঞ্চ আছিল সেইটোক চেঞ্জ কৰি পেলাই আৰ্ম ৰেভেলিয়নলৈ কনভাৰ্ট কৰা হৈছে এতিয়া এই যিটো নেশ্যনেল ইমাৰ্জেঞ্চি হয় নেশ্যনেল ইমাৰ্জেঞ্চি গোটেই হোল কাণ্ট্ৰিটো আপোনাৰ ইমপ্লিমেণ্ট কৰিব পাৰে বা এটা পাৰ্ট অফ দ্য কাণ্ট্ৰিটো ইমপ্লিমেণ্ট কৰিব পাৰে এতিয়া এই নেশ্যনেল ইমাৰ্জেঞ্চিটো কি বুলি কোৱা হয় আৰ্টিকেল 352ৰ আণ্ডাৰত প্ৰক্লেমেশ্যন অফ ইমাৰ্জেঞ্চি বুলি কোৱা হয় চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ নেশ্যনেল ইমাৰ্জেঞ্চি চাওক Article 352 Proclamation of Emergency. The Constitution employs the expression proclamation of emergency to denote the national emergency only due to war, external aggression, or armed rebellion. An emergency due to the failure of the constitutional machinery in the states. Article 356 is popularly known as President's Rule. 356 to কি বুলি কোৱা হয় President Rule বুলি কোৱা হয় It is also known by the name State Emergency or Constitutional Emergency. However, the Constitution does not use the word emergency for this situation. চাওক Constitutional Emergency আৰু State Emergency বুলি কাক কোৱা হয় President's Rule কোৱা হয় সেই বস্তুটো মনত ৰাখিব Financial emergency is provided under Article 360 due to a threat to the financial stability or credit of India. এতিয়ালৈকে কিন্তু এবাৰো financial emergency declare হোৱা নাই Which of the following term in the preamble best describes the notion that the people of India should behave as if they are members of the same family? মানে কি কৈছে আমাৰ কনষ্টিটিউশ্যন মেনচন কৰা কোনটো ৱৰ্ডে এইটো ডেছক্ৰাইব কৰিছে যে আমাৰ ইণ্ডিয়াৰ গোটেই মানুহখিনিয়ে এনেকুৱাকৈ বিহেভ কৰিব লাগে যে আমি আমাৰ এটা ছিংগল ফেমিলিৰ মেম্বাৰ হয় আমি গোটেই ইণ্ডিয়াৰ মানুহখিনি এটা ছিংগল ফেমিলিৰ মেম্বাৰ হয় হয়নে এইটোতো হয়ে বাৰু আমি তেনেকৈ ভাবিব লাগে তেতিয়া আমাৰ ইণ্ডিয়াখন বহুত প্ৰগ্ৰেছ কৰিব আমাৰ যিবিলাক ডিফাৰেঞ্চেছ আছে কাষ্ট বেছ হওক ৰিলিজন বেছ হওক ৰিজনেল বেছ হওক বা আমাৰ ইকনমিক ষ্টেটাছ বেছ হওক মই কিন্তু কাষ্ট নামানো দেই মই একদম বেয়া পাওঁ কাষ্টৰ মানে যিটো ডিফাৰেঞ্চ হয় আমাৰ এই কি ইমান আপাৰ কাষ্ট লোৱাৰ কাষ্ট এইবিলাক কি আছে মানে চবটো আমি ইণ্ডিয়ান হয় আৰু মই কনষ্টিটিউশ্যন ফ'ল' কৰোঁ কনষ্টিটিউশ্যন যি আছে সেইটোহে মানো এইবিলাক কাষ্ট আছে এইবিলাক নামানো কোনোবাই মোক বেয়া পালেও উপায় নাই ভাল পালেও উপায় নাই মই কাষ্ট নামানোৱে এতিয়া হৈছে ইয়াত কি সুধিছে দ্য পিপল অফ ইণ্ডিয়া শুড বিহেভ এজ ইফ দে আৰ মেম্বাৰ্ছ অফ দ্য ফেমিলি কোনটো ৱৰ্ডে কৈছে ইকুইটি ইণ্টিগ্ৰিটি ইকুৱেলিটি আৰু ফ্ৰেটাৰ্নিটি ইয়াৰ শুদ্ধ উত্তৰটো জানেনে ফ্ৰেটাৰ্নিটি ইকুৱেলিটিটো জানে ইকুইটি কোনটো হয় যাক যিমান প্ৰয়োজন সিমানেই দিয়া আৰু ফ্ৰেটাৰ্নিটি মানে কি আছে ব্ৰাদাৰহুড এতিয়া চাওক fraternity means a sense of brotherhood it means all of us should behave as if we are members of the same family no one should treat a fellow citizen as inferior the citizen need to internalize the principles of equality justice and liberty to promote fraternity among all regardless of religious beliefs religion and local diversity the constitution promotes these feelings of fraternity by the system of single citizenship সেইটো কাৰণে আমাক single citizenship দিয়া গৈছে আমাৰ ইণ্ডিয়া ডুৱেল citizenship নাইতো আমি সব ইণ্ডিয়ান citizenship হয় অনলি single citizenship আৰু single citizenshipৰ এইটো কাৰণে কৰা গৈছে ব্যৱস্থাটো যাতে আমি সবে এটা ফ্যামিলিৰ মেম্বাৰ হিচাপে ফিল কৰোঁ আৰু এই ফ্ৰেটাৰ্নিটি ৱৰ্ডটো ক'ত মেনশ্যন আছে আপোনাৰ প্ৰিএম্বলত মেনশ্যন আছে হয়নে ফ্ৰেটাৰ্নিটি মেনশ্যন কৰা গৈছে অলছো দ্য ফাণ্ডামেণ্টেল ডিউটিজ আৰ্টিকল 51A say that it shall be duty of every citizen to promote harmony and spirit of common brotherhood amongst all the people of India transcending religious linguistic regional and sectional diversities যিমানবোৰ ডাইভাৰ্চিটিজ আছে ডাইভাৰ্চিটিজ থাকিবই যেনেকৈ এখন ঘৰত গোটেইকেইজন মানুহৰ মনবোৰ একে নহয় হয় জানো আপোনালোকে নিজে চাবচোন আপোনালোকৰ নিজৰ ঘৰখনত প্ৰত্যেকজন মানুহৰ থিংকিং প্ৰত্যেকজন মানুহৰ চিন্তাধাৰা মনবোৰ একে হয়নে নহয় ষ্টিল তাৰপিছতো আপোনালোকৰ মাজত এটা ইউনিটি আছে নাই আপোনালোকৰ মাজত এটা টান আছে নাই আপোনত্ব আছে নাই ঠিক তেনেদৰে আমাৰ ইণ্ডিয়াটো ডিফাৰেঞ্চ থাকিব লেংগুৱেজৰ ওপৰত ডিফাৰেঞ্চ থাকিব কালচাৰৰ ওপৰত থাকিব বিলিফৰ ওপৰত থাকিব ৰিলিজনৰ ওপৰত থাকিব ইকুৱেলিটি ষ্টেটাছৰ ওপৰত থাকিব বিভিন্ন ধৰণৰ ডিফাৰেঞ্চ থাকিব কিন্তু সেই ডিফাৰেঞ্চবোৰ থকাৰ পিছতো আমি কি কৰিব লাগিব আমি এটা সিঙ্গল ফ্যামিলিৰ মেম্বাৰ হিচাপে আমি সবেই ইণ্ডিয়ানছ তেনেকৈ আমি ফিল কৰিব লাগিব ব্ৰাদাৰহুডটো ফিল কৰিব লাগিব Next আছে the preamble declares that fraternity has to assure two things the dignity of the individual and the unity and integrity of the nation এই দুটা মনত ৰাখিব যে dignity of individualer dignityৰ কথা কৈছে আৰু নেশ্যনৰ unity আৰু integrity of the nation এইটো কোৱেশ্চন এনেকুৱাকৈ কোৱেশ্চন আহিব পাৰে যে প্ৰিএম্বলত কোনটো মেনশ্যন নাই তাত যদি dignity of the nation বুলি কৈ দিয়ে তেতিয়াহ'লে কি হ'ব এইটো ভুল হৈ যাব কাৰণ প্ৰিএম্বলত মেনশ্যন কৰা আছে dignity of the individual and unity and integrity of the nation so আপোনালোকে প্ৰিএম্বলটো অকণ ভালকৈ মনত ৰাখিব the word integrity has been added to the preamble by the 42nd constitution amendment 1976
আজিলৈকে প্ৰিএম্বুল এবাৰে এমেণ্ড কৰা গৈছে 1976 আৰু তেতিয়া তিনিটা ৱৰ্ড ইনক্লুড কৰিছিল ছ'চিয়েলিষ্ট ছেকুলাৰ আৰু ইণ্টেগ্ৰিটি কেতিয়া কৈছিলে 1976 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট দ্য ফ্ৰেজ ইউনিটি এণ্ড ইণ্টেগ্ৰিটি অফ দ্য নেশ্যন এম্ব্ৰেছেছ both the psychological and territorial dimensions of national integration. It aims at overcoming hindrance to national integration like communalism, regionalism, casteism, linguism and sectionism. Which of the following is the special feature that distinguishes a pressure group from a political party? So, pressure group বুজি পাইনে কি বস্তু প্ৰেছাৰ গ্ৰুপ আমাৰ ইয়াত যে বিভিন্ন সংগঠনবিলাক দেখি থাকে যে এই সংগঠনবিলাক কি হয় প্ৰেছাৰ গ্ৰুপ হয় এই সংগঠনবিলাক কোনো পলিটিকেল পাৰ্টি নহয় তেওঁলোকে ইলেকশ্যনো নেখেলে বা তেওঁলোকে আপোনাৰ কোনো পাৱাৰ গেইন কৰাৰ কাৰণেও নাযায় কিন্তু তেওঁলোকে বহুত ইনফ্লুৱেঞ্চ কৰে এতিয়া দেখিছে চাগে কিবা এটা কেছ হোৱাৰ লগে লগে বা কিবা এটা ইছ্যু ওলোৱাৰ লগে কোনোবা এটা সংগঠনে গৈ পেলাই বা CMক লগ কৰে বা কোনোবা এটা সংগঠনে প্ৰটেষ্ট কৰে বিভিন্ন ধৰণৰ সংগঠনবিলাকে মাত মাতে এই সংগঠনবিলাকক কি বুলি কোৱা হয় প্ৰেছাৰ গ্ৰুপ বুলি কোৱা হয় প্ৰেছাৰ গ্ৰুপ বিভিন্ন ধৰণৰ প্ৰেছাৰ গ্ৰুপ এক্সিষ্ট কৰে এটি ইয়াত খুলিছে যে প্ৰেছাৰ গ্ৰুপ আৰু পলিটিকেল পাৰ্টি এটাৰ মাজত ডিফাৰেন্সটো কি ফাৰ্ষ্ট অপচন আছে দ্য প্ৰেছাৰ গ্ৰুপ ফাৰ্ষ্টটো আছে পাৰ্টিজ টেক পলিটিকেল ষ্টেন্সেছ মানে পলিটিকেল ইছ্যুবিলাকত ষ্টেন্স লয় কোনে পলিটিকেল পাৰ্টিবিলাকে ৱাইল প্ৰেছাৰ গ্ৰুপছ ডু নট টেক আপ পলিটিকেল ইছ্যুজ এইটো নহয় তা আমি ইয়াত নিজে দেখি আছোঁ আমাৰ যেনেকৈ আছু আছে আছু কি হয় এটা প্ৰেছাৰ গ্ৰুপ হয় আছু বা আমছু এইবিলাক যিমানবোৰ আছে বা আমাৰ বিল আছে সেনা যিমানবোৰ আমাৰ সংগঠন আছে তেওঁলোক কি হয় প্ৰেছাৰ গ্ৰুপ হয় তেওঁলোকে এইটো পলিটিকেল ইছ্যুবিলাকত মাত মাতে পলিটিকেল ইছ্যুবিলাকত ষ্টেন্স লয় চ' ফাৰ্ষ্ট অপশ্যনটো কি হয় ৰং হয় ছেকেণ্ডটো কি হয় প্ৰেছাৰ গ্ৰুপছ ডু নট হেভ এন অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ ৱাইল পাৰ্টিজ ডু কৈছে যে পাৰ্টিবিলাকৰ অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ থাকে কিন্তু প্ৰেছাৰ গ্ৰুপবিলাকৰ কি হয় অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ নাথাকে এইটো জানো হয় আপোনালোকে মই মাত্ৰ যাৰ নাম ক'লোঁ তেওঁলোকৰ উদাহৰণে লওকচোন তেওঁলোকৰতো এটা অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ এটা আছে ওপৰৰ পৰা তললৈকে তেওঁলোকৰ মেম্বাৰ্ছ আছে তেওঁলোকৰ ছেক্ৰেটেৰী আছে প্ৰেছিডেণ্ট আছে ভাইচ প্ৰেছিডেণ্ট আছে চ' তেওঁলোকৰ এটা অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ আছে আকৌ ব্ৰাঞ্চ ডিষ্ট্ৰিক্ট ব্ৰাঞ্চবিলাক আছে চ' এইবিলাক কি হয় এই ছেকেণ্ড অপশ্যনটো ভুল হয় চিটো যি আছে প্ৰেছাৰ গ্ৰুপছ ডু নট ছিক টু গেট ইন টু পাৱাৰ ৱাইল পলিটিকেল পাৰ্টিজ ডু এইটো কিন্তু হয় এটা কথা মন কৰিছেনে আপোনালোকে চাব যিমানবোৰ প্ৰেছাৰ গ্ৰুপবিলাক আছে প্ৰেছাৰ গ্ৰুপবিলাকে আপোনাৰ পাৱাৰত আহিবৰ চেষ্টা নকৰে কিন্তু প্ৰেছাৰ গ্ৰুপবিলাকে যদি পাৱাৰ ইলেকশ্যনৰ কাৰণে ভাবে তেওঁলোকে বেলেগ পাৰ্টি বনাই পেলাই থ্ৰু দি ইলেকশ্যনৰ কাৰণে ভাবিব কিন্তু প্ৰেছাৰ গ্ৰুপবিলাকে ডাইৰেক্ট তেওঁলোকে ইলেকশ্যন বা পাৱাৰত অহাৰ কথা নাভাবে কিন্তু পলিটিকেল পাৰ্টিজৰ মেইন কামেই হৈছে পাৱাৰত অহা ডিটো আছে প্ৰেছাৰ গ্ৰুপছ ডু নট ছিক টু মোবিলাইজ পিপুল হোৱাইল পাৰ্টিজ ডু মানে প্ৰেছাৰ গ্ৰুপবিলাকে পিপুলক ইউজ কৰি পেলাই আপোনাৰ মোবিলাইজ পিপুল মানে কি হৈছে ধৰি লওক আমাক কেবৰ সময়তে গোটেই মানুহবিলাকক কি কৰিছিল এৱাৰনেছ ক্ৰিয়েট কৰি গোটেই মানুহবিলাকক লৈ পেলাই আপোনাৰ আন্দোলন হোৱা নাছিল জানো চ' সেই প্ৰেছাৰ গ্ৰুপবিলাকে যেতিয়া আন্দোলন কৰিছিলে বা তাত বাৰু অপজিশ্যন পাৰ্টিও আছিল বা বেলেগ পলিটিকেল ইছ্যু আছিলে কিন্তু যেতিয়া প্ৰেছাৰ গ্ৰুপবিলাকে আপোনাৰ আন্দোলন কৰিছিলে তেতিয়া মানুহবিলাকোতো তাত ইনভলভ হৈছিল ন কিন্তু ইয়াত কৈছে যে প্ৰেছাৰ গ্ৰুপবিলাকে মানুহবিলাকক ইনভলভ কৰিব নিবিচাৰে কিন্তু পাৰ্টিজবিলাকে কৰে চ' এইটো ৰং হয় চ' এনচাৰটো কোন হ'ব অপশ্যন চি শুদ্ধ উত্তৰ যে প্ৰেছাৰ গ্ৰুপবিলাকে পাৱাৰত আহিব মানে চেষ্টা নকৰে কিন্তু আপোনাৰ পলিটিকেল পাৰ্টিজবিলাকে সদায় পাৱাৰত আহিব চেষ্টা কৰে এতিয়া চাওক প্ৰেছাৰ গ্ৰুপছ আৰ অৰ্গেনাইজেশ্যনছ ডেট এটেম্প টু ইনফ্লুৱেঞ্চ গভৰ্ণমেণ্ট পলিচিজ প্ৰেছাৰ গ্ৰুপ কাক কয় যিবিলাক অৰ্গেনাইজেশ্যনে কি কৰে গভৰ্ণমেণ্ট পলিচিবিলাকক ইনফ্লুৱেঞ্চ কৰিব ট্ৰাই কৰে বাট আনলাইক পলিটিকেল পাৰ্টিজ প্ৰেছাৰ গ্ৰুপছ ডু নট এইম টু ডাইৰেক্টলি কণ্ট্ৰল অৰ শ্বেয়াৰ পলিটিকেল পাৱাৰ কিন্তু প্ৰেছাৰ গ্ৰুপবিলাকে ডাইৰেক্ট তেওঁলোকে পলিটিকেল পাৱাৰ শ্বেয়াৰ কৰিব নিবিচাৰে দিজ অৰ্গেনাইজেশ্যনছ আৰ ফৰ্মড ৱেন পিপুল উইথ কমন অকুপেশ্যন ইণ্টাৰেষ্ট এছপাইৰেশ্যনছ অৰ অপিনিয়নছ কাম টুগেডাৰ ইন অৰ্ডাৰ টু এচিভ এ কমন অবজেক্টিভ বিভিন্ন সংগঠনবিলাক যে খোলে সংগঠনবিলাকত কেনেকৈ খোলা যায় বিভিন্ন ধৰণৰ লাইক মাইণ্ডেড পিপুল কোনোবাই এটা ভাবি আছে সেই কথাটোকে বেলেগ এজনে ছেইম কথাই ভাবিছে তেওঁলোকে ভাবিব যে লগ লাগি পেলাই ভাবিব যে আমি এটা সংগঠন খোলোঁ আমাৰ নিচিনা একে চিন্তাধাৰাৰ মানুহবিলাক আমি গোট খাওঁ আমি তাৰপিছত গভৰ্ণমেণ্টৰ পলিচিবিলাকত ইনফ্লুৱেঞ্চ কৰিবলৈ ট্ৰাই কৰিম তাৰপিছত নেক্সট পইণ্টটো আছে ডাজ প্ৰেছাৰ গ্ৰুপছ মে অফ এণ্ড টেক পলিটিকেল ষ্টেন্সেছ এণ্ড মে অলছ' মোবিলাইজ পিপুল ইন ছাপৰ্ট দেয়াৰ ভিউজ ইন অৰ্ডাৰ টু প্ৰেছাৰাইজ দ্য গভৰ্ণমেণ্ট ফাৰ্ডাৰ ছেকশ্যনেল ইণ্টাৰেষ্ট গ্ৰুপ ছাচ এছ FICCI হেভ ৱেল ডিফাইণ্ড অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ আৰু প্ৰেছাৰ গ্ৰুপবিলাকৰ সাধাৰণতে কি হয় ৱেল ডিফাইণ্ড অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ থাকে চ' ইয়াৰ এনচাৰটো হৈছে চি
Next আছে with reference to different sources of constitutional features consider the following pairs এতিয়া আমাৰ constitutional features বিলাকৰ পৰা আপোনাৰ তলৰ আপোনাৰ অপচন কিটা কোনটো কাৰেক্ট হয় হেতু চাব লাগে মই যে কৈছিলো আমাৰ কনস্টিটিউশন যেতিয়া ফ্ৰেম কৰা গৈছিল more than 60 কান্ট্ৰিজৰ কনস্টিটিউশন ৰেফাৰ কৰা গৈছিল আৰু প্ৰত্যেক কনস্টিটিউশনৰ পৰা মেজৰ যিবিলাক হেতু সময়ৰ আপোনাৰ কনস্টিটিউশনাল ডেমক্ৰেচিজ বিলাক আছিল বা কনস্টিটিউশনাল কান্ট্ৰিজ বিলাক আছিল তাৰ পৰা কি আনিছিলে আপোনাৰ বিভিন্ন ধৰণৰ মানে provisions বিলাক আনিছিলে চাইছিল যে কোনখন কনস্টিটিউশনৰ provisions-টো আমি ইমপ্লিমেন্ট কৰিব পাৰো বা আমি এডপ্ট কৰিব পাৰো সেইবিলাক চাই কৰি বেলেগ দেশৰ কনস্টিটিউশনৰ পৰা বেলেগ provisions বিলাক আনিছিলে আমি সেইখিনি বস্তু মনত ৰাখিব লাগিব যে কোনখন দেশৰ পৰা আনিছিলে ইয়াত অপচন দিয়া আছে appointing of state governor by center এটো অপচন দিয়া আছে কানাডা second দিয়া আছে a joint sitting of two houses of parliament Australia Third দিয়া আছে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি USSR ইয়াৰ ভিতৰত কোনটো শুদ্ধ হয় জানেনে মই আগতে আপোনালোকক কৈছিল নেকি আগৰ মোৰ এটা ভিডিঅ'ত যে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি কোৰ পৰা আহিছিলে আয়াৰলেণ্ডৰ কনষ্টিটিউচন 1937 ৰ যিখন আয়াৰলেণ্ডৰ কনষ্টিটিউচন আছিল এই কনষ্টিটিউচনৰ খনৰ পৰা ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আমাৰ এডপ্ট কৰা গৈছিলে বা তাৰ পৰা প্ৰভিজনটো লোৱা গৈছিলে সো ইয়াত যেটো থাৰ্ড অপচন দিয়া আছে থাৰ্ড অপচনটো ভুল হয় আৰু থাৰ্ড অপচনটো চাওক কিছুমান ওএস কোৱেশ্চন এনেকৈ আমি সলভ কৰিব পাৰিম এটা থাৰ্ড অপচনটো যেতিয়া ভুল হৈ যায় এটা যদি আমি এনসাৰ কিটা চাও এ বি সি ডি যদি চাও থাৰ্ড টু তিনটাত আছে বি সি ডি তেন্তে বাকি কোনটো থাকিল 1 and 2 অনলি হয়নে A2 সো অটোমেটিক A2 কি শুদ্ধ হৈ যাব আপোনালোকে যদি A2 আৰু B2 1 আৰু 2 টো যদি কনফিউজনো থাকে নাজানেও তথাপিতো এনসাৰটো কৰিব পাৰিব কাৰণ আপুনি থাৰ্ড অপচনটো এলিমিনেট কৰি দিয়াৰ লগে লগে এটা অপচন বাছি থাকিব আৰু সেইটোৱে হ'ব শুদ্ধ উত্তৰ এতিয়া ইয়াৰ পৰা কি গম পালো যে জয়েন্ট সিটিং অফ পাৰ্লিয়ামেন্ট জয়েন্ট সিটিং of two houses of parliament যেতিয়া আপোনাৰ কোনবা এখন বিল এখন যেতিয়া ডেডলক হৈ যায় মানে দুই ফালৰ পৰা পাস হোৱা দিগদাৰ হৈ যায় তেতিয়া কি হয় জয়েন্ট সিটিং হৈ যায় পাৰ্লিয়ামেন্টৰ জয়েন্ট সিটিং এৰেঞ্জ কৰা যায় আৰু এই প্ৰভিজনটো কোৰ পৰা লোৱা গৈছে অষ্ট্ৰেলিয়াৰ পৰা লোৱা গৈছে আৰু সেকেন্ড নম্বৰতে যিটো এপইন্টমেন্ট অফ ষ্টেট গভৰ্ণৰ বাই সেন্টাৰ এটো কাৰ পৰা লোৱা গৈছে কানাডাৰ পৰা লোৱা গৈছে সো ইয়াৰ শুদ্ধটো হৈছে 1 and 2 only the constitution is unique in its contents and spirits Though borrowed from almost every constitution of the world as well as it has several salient features that distinguishes it from the constitution of other countries. মানে আমাৰ কনস্টিটিউশন খনে যদিও provisions বিলাক বিভিন্ন provisions বিলাক বেলেগ দেশৰ কনস্টিটিউশনৰ পৰা লোৱা গৈছিল কিন্তু আমাৰ ইয়াত কিছুমান এনেকুৱা ফিচাৰ্স আছে যেনেকৈ ইমাৰ্জেন্সি হওক যেনেকৈ কিছুমান ফিচাৰ্স আছে যিবিলাকে আমাৰ কনস্টিটিউশনখনক কি কৰিছে ইউনিক কৰি দিছে আমাৰ কনস্টিটিউশন কি হৈছিল আমাৰ কোৱাসি ফেডাৰেল বুলি কৈছিল মানে ইমান এমেন্ড কৰিবলৈ কঠিনো নহয় ৰিজিডো নহয় আৰু কি হয় ফ্লেক্সিবল নহয় হনে তো এবলা কি হৈছিল ইয়াৰ নিজা প্ৰভিজনছ আছিল তাৰ পিছত নেক্সট পইণ্ট আছে প্ৰসিডিউৰ অফ এপইন্টমেন্ট অফ ষ্টেট গভৰ্ণৰ্ছ বাই সেন্টাৰ ইজ borrowed from the Canadian constitution the governor is neither directly elected by people nor indirectly elected by specially constituted electoral college so আমাৰ গভৰ্ণৰক তো আমি ইলেক্ট নকৰো গভৰ্ণৰক ডাইৰেক্টলি ইনডাইৰেক্টলি কোনো পধ্যে ইলেক্ট নকৰো গভৰ্ণৰ কি হয় এজন এজেন্ট হয় ধৰক সেন্ট্ৰেলৰ এজেন্ট হয় যে প্ৰেসিডেন্টৰ এজেন্ট হয় তাৰ পিছত আছে যে specially constituted by electoral college as in the case with the president he is appointed by the president by warrant under his hand and seal the appointment of the governor is dealt with under article 155 এটো মনত ৰাখিব গভৰ্ণৰৰ এপইন্টমেন্ট কোনটো আৰ্টিকলত মেনশন কৰা আছে 155 নম্বৰ আৰ্টিকলত গভৰ্ণৰৰ এপইন্টমেন্টটো মেনশন কৰা আছে কেতিয়াবা ডাইৰেক্ট খুদি দিয়ে দেই যে কোনটো আৰ্টিকলত গভৰ্ণৰৰ এপইন্টমেন্ট মেনশন কৰা আছে চাৰিটা অপচন দি দিব ইয়াৰ উত্তৰটো হ'ব 155 ত আপোনাৰ মেনশন কৰা আছে Next, a joint sitting of two houses of parliament is borrowed from Australia Constitution. Mechanism of joint sitting is provided under Article 108 to resolve a deadlock between them over the passage of a bill. Hence, pair 2 is correctly matched. It is how G2 joint sitting হয় joint sitting চলো ভালকে পঢ়িলব কোনটো আৰ্টিকলত আছে 108 আৰ্টিকলত আছে আৰু joint sittingত কি হয় joint sittingত কোনে আপোনাৰ প্ৰিসাইড কৰে আপোনাৰ আমাৰ ৰাজ্যসভাৰ চেয়াৰম্যানে কৰে নে ডেপুটি চেয়াৰম্যানে কৰে নে লোকসভাৰ আপোনাৰ স্পিকাৰে কৰে লোকসভাৰ স্পিকাৰে কৰে হয়নে লোকসভাৰ স্পিকাৰে কৰে কিন্তু কনস্টিটিউশনাল এমেন্ডমেন্টৰ ক্ষেত্ৰত কিন্তু জয়েন্ট সিটিং
নহয় এটো মনত ৰাখিবা যে কনষ্টিটিউশনাল এমেন্ডমেন্টৰ ক্ষেত্ৰত জয়েন্ট সিটিং নহয় অনলি অৰ্ডিনাৰী লজৰ ক্ষেত্ৰতহে কি হ'ব জয়েন্ট সিটিং হ'ব আৰু জয়েন্ট সিটিং এই প্ৰভিজনটো ক'ৰ পৰা লোৱা গৈছিলে অষ্ট্ৰেলিয়ান কনষ্টিটিউশনৰ পৰা লোৱা গৈছিলে তাৰ পিছত যে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি ডিনোটছ দ্য আইডিয়েলছ that state should keep in mind while policies and enacting laws. These are the constitutional instructions or recommendations to the state in legislative, executive, and administrative matters. Directive principles of state policy, Article 36 or Article 51 লৈকে আছে are borrowed from Irish Constitution. পাৰিলে directive principles গোটেই কিটা আপোনালোকে মনত ৰাখিব কোনটো এটলিষ্ট কিৱৰ্ড দি পেলাই যেনেকৈ 44 কিহত আছে ইউনিফৰ্ম চিভিল কোড 45 কিহত আছে 6 ইয়াৰ্ছলৈকে এডুকেশ্যন দিবৰ কাৰণে 46 কিহত আছে SC ST আৰু মাইনৰিটিজৰ ওপৰত আছে 47 কিহত আছে 47 আছে নিউট্ৰিশ্যন আৰু পাব্লিক হেল্থৰ ওপৰত 48 কিহত আছে 48 কাউ স্লটাৰৰ ওপৰত আৰু 48 কিহত আছে আপোনাৰ প্ৰিজাৰ্ভেশ্যন অফ আমাৰ যিখিনি ফৰেষ্ট আছে আপোনাৰ ৱেটলেণ্ড এইখিনিবিলাক আছে তেনেকুৱাকৈ আপুনি কি হ'ব এই কিৱৰ্ডছবিলাক দি দিওক আৰু ডাইৰেক্টিভ প্ৰিন্সিপলছখিনি মনত ৰাখিব Next আছে which of the following can be included in the definition of state used in different provisions concerning the fundamental rights এতিয়া মই অলপ আগতে কৈ গৈছিলোঁ যে আমাৰ কনষ্টিটিউশ্যনৰ কোনটো আৰ্টিকলে ষ্টেটৰ ডেফিনেশ্যন দিছে কওকচোন বাৰু মনত পেলাওকচোন মই কৈ গৈছিলোঁ নহয় আৰ্টিকল 12 কি কৰিছে ষ্টেটৰ ডেফিনেশ্যন দিছে আৰু আৰ্টিকল 13 কি কৰিছে কোনবোৰক ল বুলি কনচিডাৰ কৰোঁ তাৰ ডেফিনেশ্যনটো দিছে হয়নে এতিয়া ষ্টেটৰ ডেফিনেশ্যনত ষ্টেট কোনবোৰ পৰে কওকচোন আমাৰ পাৰ্লিয়ামেণ্ট কি হট ষ্টেটত পৰে পাৰ্লিয়ামেণ্টৰ এক্সিকিউটিভ লেজিসলেচাৰ দুইটা ষ্টেটত পৰে তাৰপিছত আমাৰ ষ্টেট ৰাজ্যসমূহৰ মানে ৰাজ্যসমূহৰ যি লেজিসলেটিভ এছেম্বলি কাউন্সিল থাকে তেওঁলোকক ষ্টেটৰ আণ্ডাৰত কনচিডাৰ কৰে যিবিলাক আমাৰ লোকেল বডিজবিলাক আছে সেই লোকেল বডিজবিলাকো আমাৰ ষ্টেটৰ আণ্ডাৰত কনচিডাৰ কৰা যায় আৰু যিবিলাক পাব্লিক এণ্টিটিজ আছে পাব্লিক এণ্টিটিজবিলাকক কি হয় ষ্টেটৰ আণ্ডাৰত কনচিডাৰ কৰা হয় তেওঁলোককো ষ্টেট বুলি কোৱা হয় আৰু তেওঁলোকে যিবিলাক ল বনাব সেইবিলাক ষ্টেট ল বা ষ্টেট ৰুল বুলি কনচিডাৰ কৰা হয় আৰু তাত ডাইৰেক্টিভ প্ৰিন্সিপল ষ্টেট পলিচি ইমপ্লিমেণ্ট কৰিবলৈ নিৰ্দেশ দিয়া হৈছিলে হয়নে এতিয়া চাওক ইয়াত যিকেইটা অপশ্যন দিয়া আছে পাব্লিক ছেক্টৰ বেংকছ ইলেক্ট্ৰিচিটি বৰ্ডছ দ্য ডিষ্ট্ৰিক্ট প্লেনিং বৰ্ডছ এই গোটেইকেইটাৰ ভিতৰত কোনকেইটা ষ্টেটৰ আণ্ডাৰত পৰিব চাওক ডিষ্ট্ৰিক্ট প্লেনিং বৰ্ডছটোতো পৰিবই কাৰণ মই কি কৈছিলোঁ লোকেল গভৰ্ণমেণ্ট বুলি কৈছিলোঁ পঞ্চায়ত মিউনিচিপালিটিজ এইবিলাক পৰিব চ' ডিষ্ট্ৰিক্ট প্লেনিং বৰ্ডছটো ষ্টেটৰ আণ্ডাৰত পৰিব তাৰপিছত পাব্লিক ছেক্টৰ বেংকছটো ষ্টেটৰ আণ্ডাৰত পৰিব কাৰণ পাব্লিক ছেক্টৰ বেংকটো কি হৈছে এইটো গভৰ্ণমেণ্টৰ আণ্ডাৰত পৰি যায় ন এণ্টিটিজত পৰি যায় ন এইটোও হ'ব তাৰপিছত সেকেন্ডটো যি যে ইলেক্ট্ৰিচিটি বৰ্ডছ এটো আপোনাৰ গভৰ্ণমেণ্টৰ আণ্ডাৰত এণ্টিটিজত পৰি যায় ন চ' এইটো কি হ'ব আপোনাৰ ষ্টেটৰ আণ্ডাৰত পৰিব চ' এনচাৰটো হৈছে 1D 1 2 and 3 the term state has been used in different provisions concerning fundamental rights hence article 12 has defined the term for the purpose of part 3 according to it the state includes the following government and parliament of India so that is executive and legislative organs of the union government first second the government and legislature of state that is executive and legislative organs of the state government that's a local authorities that is municipalities panchayat district boards in improvement trust এইবিলাক পৰিব তাৰপিছত all other authorities that is statutory or non-statutory authorities like LIC ONGC SAIL statutory হ'ব পাৰে non-statutory হ'ব পাৰে authorities বিলাক statutory কোনবিলাক যিবিলাক পাৰ্লিয়ামেণ্টৰ কোনোবা এটা এক্টৰ পৰা মানে আপোনাৰ কোনোবা এটা অনুষ্ঠান যদি এষ্টাব্লিছ কৰা হয় তেতিয়া তাক কি বুলি কোৱা হ'ব statutory organizations আৰু যিবিলাক পাৰ্লিয়ামেণ্টৰ কোনো এক্টৰ আণ্ডাৰত নহয় সেইবিলাকক কি বুলি কোৱা হয় নন ষ্টেচুটৰী আৰু কনষ্টিটিউচনেল বিলাক হয় যিবিলাক কনষ্টিটিউচন আছে যেনেকৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া কনষ্টিটিউচন মেনশ্যন কৰা আছে thus state has been defined in a wider sense so as to include all its agencies it is the actions of these agencies that can be challenged in the courts as violating the fundamental rights thus public sector banks electricity boards and district planning boards all are under state definition and hence all options are correct next আছে consider the following statements first statement to say in a federation the powers of the federal and provincial governments are clearly demarcated হয় ফেডাৰেশ্যন মানে কি ফেডাৰেশ্যন মানে হৈছে আপোনাৰ বিভিন্ন ধৰণৰ ইউনিটছ বিলাক লগ লাগি পেলাই এটা ডাঙৰ ইউনিট গঠন কৰা
হয় না এতিয়া আমাৰ ধৰি লওক ইণ্ডিয়াত কি হৈছে আমাৰ ধৰি লওক ইণ্ডিয়াত ইউনিয়ন গভৰ্ণমেণ্টৰ ওচৰত পাৱাৰ আছে ষ্টেট গভৰ্ণমেণ্টৰ ওচৰত পাৱাৰ আছে ইউনিয়ন লিষ্ট আছে ষ্টেট লিষ্ট আছে আৰু কনকাৰেণ্ট লিষ্টত ষ্টেট গভৰ্ণমেণ্ট বা ইউনিয়ন গভৰ্ণমেণ্ট দুইটা গভৰ্ণমেণ্টে আপোনাৰ লজ বনাব পাৰে চ' এইটো ক'ত মেনশ্যন কৰা আছে শ্বেডিউল 7ত মেনশ্যন কৰা আছে হয়নে নহয় শ্বেডিউল 7ত মেনশ্যন কৰা আছে চ' এইটো এটা ফেডাৰেশ্যন হয় ফেডাৰেশ্যনৰ টাইপ হয় তো নেক্সটটো আছে ইন ইণ্ডিয়া ইউনিয়ন এণ্ড ষ্টেট গভৰ্ণমেণ্টছ হেভ এক্সক্লুচিভ জুৰিছডিকশ্যন অন দেয়াৰ ৰেচপেক্টিভ ছাবজেক্টছ আণ্ডাৰ অল চাৰ্কামষ্টেঞ্চেছ ইয়াত কৈছে যে যিকোনো চাৰ্কামষ্টেঞ্চেছে বা যিকোনো পৰিস্থিতিতেই নহওক এক্সক্লুচিভ জুৰিছডিকশ্যন মানে আছে অনলি তেওঁলোকেহে পাৰিব মানে ইয়াত কৈছে যে যিখন ষ্টেট লিষ্ট আছে ষ্টেট লিষ্টখনৰ পৰা অনলি ষ্টেটৰ আপোনাৰ লেজিছলেচাৰেহে তাত ল বনাব পাৰিব আৰু যিটো ইউনিয়ন লিষ্ট আছে ইউনিয়ন লিষ্টৰ পৰা যি অনলি ইউনিয়নৰ লেজিছলেচাৰেহে ল বনাব পাৰিব যিকোনো পৰিস্থিতিতেই নহওক কিয় এইটো পচিবল নহয় এইটো সঁচা নহয় কিহৰ কাৰণে কাৰণ আমাৰ কনষ্টিটিউশ্যনত এটা প্ৰভিজন আছে যে প্ৰভিজনটো হৈছে ইমাৰ্জেঞ্চি যেতিয়া হ'ব তেতিয়া কি কৰিব পাৰিব তেতিয়া আপোনাৰ পাৰ্লিয়ামেণ্টেও আমাৰ ষ্টেটৰ ছাবজেক্টৰ ওপৰত ল বনাব পাৰিব আৰু যদি একেটা ছাবজেক্টৰ ওপৰত ষ্টেটেও ল বনায় পাৰ্লিয়ামেণ্টেও ল বনায় তেতিয়া পাৰ্লিয়ামেণ্টৰ লটোক প্ৰিভেইল কৰিব মানে সেইটো আপোনাৰ মানি চলিব কিন্তু ষ্টেটৰ লটো মানি নচলে এতিয়া থাৰ্ড অপশ্যনটো আছে দ্য ডিভলিউশ্যন অফ পাৱাৰ্ছ টু দ্য লোকেল গভৰ্ণমেণ্ট বডিজ হেজ ডাইলুটেড দ্য স্পিৰিট অফ ফেডাৰেলিজম ইন ইণ্ডিয়া আৰু ইয়াত কৈছে যে আমি যে আমাৰ পাৱাৰবিলাক যে ডিভলিউশ্যন কৰিছোঁ মানে আমাৰ পাৱাৰবিলাকৰ এটা পাৰ্ট কাক দি দিছোঁ লোকেল বডিজবিলাকক পঞ্চায়তক দি দিছোঁ মিউনিচিপালিটিক দি দিছোঁ তেওঁলোককো অলপ পাৱাৰ দি দিছোঁ এই যেনেকৈ যে পাৱাৰ ডিষ্ট্ৰিবিউট কৰিছোঁ এইটোৱে মানে কি কৰিছে আমাৰ যিটো ফেডাৰেল ষ্ট্ৰাকচাৰ আছে ইণ্ডিয়াত সেই ফেডাৰেল ষ্ট্ৰাকচাৰটো ডাইলুট কৰিছে মানে কমজোৰ কৰি দিছে এইটোতো নহয় কাৰণ কিয় আমি যেতিয়া পঞ্চায়ত বা লোকেল বডিজ বা মিউনিচিপালিটিজবিলাকক আমি পাৱাৰ দি দিছোঁ তেতিয়া গ্ৰাছ ৰুট লেভেলৰ পৰা মানুহবিলাকক কি হৈছে ডেম'ক্ৰেটাইজ কৰিছোঁ আৰু তেতিয়া কি হয় আমাৰ ফেডাৰেলিজিমটো ষ্ট্ৰং হয় উইক হৈ নাযায় ফেডাৰেলিজিমটো ষ্ট্ৰং হয় এতিয়া ফেডাৰেলিজম আমাৰ ইণ্ডিয়াৰ ফেডাৰেলিজমটো কোৱাচি ফেডাৰেল বুলি কোৱা হয় কাৰণ আমাৰ ফেডাৰেলিজম এনেই ঠিকে আছে নৰ্মেল ষ্টেটত নৰ্মেল কণ্ডিশ্যনত আমাৰ ইণ্ডিয়া ফেডাৰেল ষ্টেট হিচাপে বিহেভ কৰে কিন্তু যেতিয়া ইমাৰ্জেঞ্চি আহি যায় ইমাৰ্জেঞ্চি আহি যোৱাৰ লগে লগে ফেডাৰেল ষ্ট্ৰাকচাৰটো ইউনিটেৰী ষ্ট্ৰাকচাৰলৈ কনভাৰ্ট হৈ যায় এতিয়া যেনেকৈ আপোনাৰ আমেৰিকা আছে ইউ এছ এ ইজ এ ট্ৰু ফেডাৰেল কাণ্ট্ৰি মানে ইউ এছ এত কমপ্লিটলি ফেডাৰেল হয় আৰু ইউ এছ এত চাওক ইউ এছ এত আপোনাৰ ইউ এছ এ চিটিজেনশ্বিপো থাকে তাৰ যিবিলাক ষ্টেটবিলাক আছে ষ্টেটবিলাকৰ নিজা চিটিজেনশ্বিপ আছে কিন্তু আমাৰ ইণ্ডিয়াত এটাই চিটিজেনশ্বিপ আছে অল ইণ্ডিয়া ছাৰ্ভিচ আছে এনেকৈ ফেডাৰেলিজমৰ বহুতকেইটা কেৰেক্টাৰিষ্টিক্স আছে আৰু সেই কেৰেক্টাৰিষ্টিক্সখিনি আপোনালোকে অকণমান মন কৰিব সেইখিনি চাই ল'ব এতিয়া ইয়াৰ ভিতৰত আমি যিখিনি ডিছকাছ কৰিলোঁ এই তিনিটা অপশ্যনৰ ভিতৰত কোনটো শুদ্ধ হ'ব লাগে কওকচোন In federation, the powers of the federal and provincial governments are clearly demarcated. Second to আছে union and exclusive jurisdiction হেতু নহয় to cancel হোৱাৰ লগে লগে কোনকেইটা অপশ্যন গুচি যাব কওকচোন A গুচি যাব B গুচি যাব D গুচি যাব বাছিল কোন C only one হয়নে আৰু D টো নহয় আমি কৈছিলোঁ D টো নহয় so only one political scientists have classified governments into unitary and federal on the basis of nature of the relations between national government and the regional governments. By definition, a unitary government is one in which all the powers are vested in the national government and the regional governments, if at all exist, derive their authority from the national governments. মানে ইয়াত কৈছে যে যিবিলাক ইউনিটাৰী ষ্ট্ৰাকচাৰ হয় ইউনিটাৰী ছিষ্টেম হয় তাত মানে কি হয় গোটেই পাৱাৰবোৰ কাৰ হাতত থাকে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হাতত থাকে আৰু তেনেকুৱা কাণ্ট্ৰিত যদি আপোনাৰ ৰিজনেল গভৰ্ণমেণ্ট থাকেও ৰিজনেল গভৰ্ণমেণ্টবিলাকৰ কোনো অট'নমি তাত নাথাকে ৰিজনেল গভৰ্ণমেণ্টবিলাকে কি চেণ্টাৰৰ আণ্ডাৰত চলিব লাগে A federal government, on the other hand, is one in which powers are divided between the national government and the regional government by the constitution itself and both operate in their respective jurisdiction independently. কিন্তু ফেডাৰেল গভৰ্ণমেণ্টত কি হয় কনষ্টিটিউশ্যনে ডাইৰেক্ট মানে কি কৈছে পাৱাৰখিনি ভাগ কৰি দিছে কাৰ মাজত চেণ্টাৰ আৰু ষ্টেটৰ মাজত আৰু যেতিয়া চেণ্টাৰ আৰু ষ্টেটৰ মাজত কনষ্টিটিউশ্যনে নিজেই পাৱাৰখিনি ভাগ কৰি দিছে যে কনষ্টিটিউশ্যন চেণ্টাৰে নিজৰ ছাবজেক্টবিলাকৰ ওপৰত কাম কৰিব আৰু ষ্টেটে নিজৰ ছাবজেক্টবিলাকৰ ওপৰত কাম কৰিব সেইটো কাৰণে ষ্টেটমেণ্ট 1টো কি হয় কাৰেক্ট হয় নেক্সট আছে দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া অৰিজিনেলি প্ৰভাইডেড ফৰ 2 টায়াৰ ছিষ্টেম অফ গভৰ্ণমেণ্ট দ্য ইউনিয়ন গভৰ্ণমেণ্ট এণ্ড দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট হয় যে আমাৰ কনষ্টিটিউশ্যনে কি হৈছিল ফাৰ্ষ্ট 2 টায়াৰ গভৰ্ণমেণ্ট আছিলে এতিয়াতো 3 টায়াৰ গভৰ্ণমেণ্ট আছে ন ফাৰ্ষ্ট 2 টায়াৰ গভৰ্ণমেণ্ট আছিলে তেতিয়া আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট আছিলে ষ্টেট গভৰ্ণমেণ্ট আছিলে এতিয়া কি হ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্ট আছে ষ্টেট গভৰ্ণমেণ্ট আছে লোকেল গভৰ্ণমেণ্ট আছে এতিয়া এই লোকেল গভৰ্ণমেণ্ট কেতিয়াৰ পৰা আহিছিলে 73rd and 74th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট 1992ত আহিছিল হয়নে নহয় এতিয়া ইয়াত চাওক ষ্টেটমেণ্ট যিটো নেক্সট পইণ্টটো আছে লেটাৰ এ থাৰ্ড
tier of federalism was added in the form of panchayat and municipalities. This further strengthened the spirit of federalism. মানে পঞ্চায়ত যেটা আৰু লোকেল বডিজবিলাক পঞ্চায়ত বা মিউনিচিপালিটিজ যেতিয়া আহিলে তেতিয়া আমাৰ ফেডাৰেলিজমটো ষ্ট্ৰংহে হৈছিল, উইক নহৈছিল ন। সেইটো কাৰণে ইয়াৰ অপশ্যন 3টো কি হয়? ভুল হয়। নেক্সট আছে এজ ইন এনি ফেডাৰেশ্যন দিজ ডিফাৰেণ্ট ট্ৰায়াৰ্ছ এনজয় ছেপাৰেট জুৰিছডিকশ্যনছ। চবৰে নিজৰ নিজৰ জুৰিছডিকশ্যন আছে। জুৰিছডিকশ্যনছ আছে মানে কিছুমান ছাবজেক্টছ আছে যে সেই ছাবজেক্টছবিলাকৰ ওপৰতহে তেওঁলোকে ল বনাব পাৰে, সেইটোক জুৰিছডিকশ্যন বুলি কোৱা হয়। দ্য কনষ্টিটিউশ্যন ক্লিয়াৰলি প্ৰভাইডেড এ threefold distribution of legislative powers between the union government, state governments. Thus, it contains 3 lists: union list, state list, and concurrent list. While the union government has exclusive jurisdiction over union list, মানে union governmentor exclusive jurisdiction আছে union listor ওপৰত। union listor subjectত state governmente law বনাব নোৱাৰে, কিন্তু state governmentor subjectত union governmente law বনাব পাৰে, আৰু concurrent listত দুইটা গভৰ্ণমেণ্টে বনাব পাৰে। এতিয়া ইমাৰ্জেঞ্চিত কি কৰিব পাৰে? ষ্টেটৰ ছাবজেক্টখিনিৰ ওপৰতো পাৰ্লিয়ামেণ্টে ল বনাব পাৰে, কিন্তু পাৰ্লিয়ামেণ্টৰ ছাবজেক্টখিনিৰ ওপৰত ষ্টেটে ল বনাব নোৱাৰে, মন ৰাখিব। Next, consider the following statements regarding Article 13 of the Indian Constitution. Article 13 কিহৰ ওপৰত কৈছিল? Article 13 ল ডিফাইন কৰিছিল, কোনবোৰক ল বুলি কনচিডাৰ কৰিব। The power of judicial review of the Supreme Court and High Court is derived from it. অলপ আগতে মই কৈ গৈছিলোঁ যে সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টৰ যি জুডিচিয়েল পাৱাৰ আছিল সেই পাৱাৰটো কোনটো আৰ্টিকেলৰ পৰা ডেৰাইভ কৰিছিলে? Article 13ৰ পৰা ডেৰাইভ কৰিছিলে। এতিয়া Article 13 exempts all constitutional amendments acts from judicial review. এতিয়া চাওক, ফাৰ্ষ্ট এইটো কৈছিলে যে কনষ্টিটিউচনেল এমেণ্ডমেণ্টছবিলাক ল নহয়, সেইটো কাৰণে এইটো জুডিচিয়েল ৰিভিউত নহ'ব, হয় নাই? কিন্তু কেশৱানন্দ ভাৰতী কেছত কৈছিলে যে কনষ্টিটিউচনেল এমেণ্ডমেণ্টবিলাকো ল হয়, চ' কনষ্টিটিউচনেল এমেণ্ডমেণ্টবিলাকো জুডিচিয়েল ৰিভিউ পাৰভিউত পৰে। চ' ইয়াত কোনটো অপশ্যন শুদ্ধ হ'ব? ফাৰ্ষ্টটো আছিল যে সুপ্ৰিম কোৰ্ট আৰ ডেৰাইভ ফ্ৰম ইট, এইটো শুদ্ধ। আৰু ছেকেণ্ডটো হৈছে এক্সামছ ফ্ৰম কনষ্টিটিউচন এমেণ্ডমেণ্টছ এক্ট অফ জুডিচিয়েল ৰিভিউ। ছেকেণ্ড অপশ্যনটো ভুল, হয়নে? কাৰণ কনষ্টিটিউচন লবিলাকো কনষ্টিটিউচন এমেণ্ডমেণ্ট এক্টবিলাকো কি হয়? ল হয়, আৰু সেইটো ক'লে সেইবিলাকো জুডিচিয়েল ৰিভিউ হ'ব। এতিয়া অপশ্যন অনলি 1 টু কাৰেক্ট। Article 13 declares that all laws that are inconsistent with or in derogation of any of the fundamental rights shall be void. হয়নে? 13 কৈছিল যে যিকোনো ল যিবিলাকে আপোনাৰ ফাণ্ডামেণ্টেল ৰাইটবিলাক আপোনাৰ ভায়লেট কৰে তেতিয়া সেইবিলাক কি হৈ যাব? সেইটো ভইড হৈ যাব। ইন আদাৰ ৱৰ্ডছ, ইট এক্সপ্ৰেছিভলি প্ৰভাইডছ ফৰ দ্য ডক্ট্ৰিন অফ জুডিচিয়েল ৰিভিউ। দিছ পাৱাৰ হেজ বিন কনফাৰ্ড অন দ্য সুপ্ৰিম কোৰ্ট আৰ্টিকল 32 এণ্ড হাই কোৰ্টছ 226 that can be declared a constitutional invalid and on grounds of contravention of any of the fundamental rights. চাওক, কিছুমান বস্তু মই আকৌ ৰিপিট কৰি পেলাই লিখিছোঁ, কিহৰ কাৰণে লিখিছোঁ? যাতে এইখিনি পঢ়োঁতে আপোনালোকৰ মনত থাকি যায়। এই ভিডিঅ'টো শেষ হোৱা মানে আপোনালোকে যে বহুতখিনি বস্তু মনত থাকি যায়। একেটা বস্তুকে যদি 2-3 বাৰ আপোনালোকে পঢ়ি থাকে তেতিয়া কি হ'ব? পটকৈ মনত থাকি যাব। দ্য টাৰ্ম ল ইন আৰ্টিকল 13 হেজ বিন গিভেন এ ৱাইড কনটেশ্যন এজ টু ইনক্লুড দ্য ফলোয়িং পাৰ্লিয়ামেণ্ট। কোনকেইটা আছিলে? আমি অলপ আগতে চাই গৈছিলোঁ। পাৰ্লিয়ামেণ্টে যিখিনি আপোনাৰ ল বনায় বা ষ্টেট লেজিছলেচাৰে যিখিনি ল বনায় বা ষ্টেচুটৰী ইনষ্ট্ৰুমেণ্টছ ইন দ্য নেচাৰ অফ যিবিলাক আছে ডেলিগেটেড লেজিছলেশ্যনছ আছিল, লাইক অৰ্ডাৰ, বাই ল, ৰুল, ৰেগুলেশ্যন, নটিফিকেশ্যন, আৰু নন লেজিছলেটিভ চ'ৰ্চেছ অফ ল ডেট ইজ কাষ্টম ইউজেছ হেভিং দ্য ফ'ৰ্চ অফ ল। এই গোটেইবিলাকক কিহৰ আণ্ডাৰত কনচিডাৰ কৰা হয়? ল বুলি কনচিডাৰ কৰা হয় আৰ্টিকল 13ৰ আণ্ডাৰত। Further, Article 13 declares that a constitutional amendment is not a law and hence cannot be challenged. Article 13 মেনশ্যন কৰিছিল ন যে কনষ্টিটিউচন এমেণ্ডমেণ্ট ল নহয়, আৰু সেইটো কাৰণে আমি জুডিচিয়েল ৰিভিউ কৰিব নোৱাৰোঁ আৰু ইয়াক চেলেঞ্জ কৰিব নোৱাৰোঁ, মানে ই যিকোনো ফাণ্ডামেণ্টেল ৰাইটছ আঁতৰাই দিব পাৰে। কিন্তু হাউএভাৰ সুপ্ৰিম কোৰ্ট হেল্ড ইন কেশৱানন্দ ভাৰতী কেছ 1978 that a constitutional amendment can be challenged on the ground that it violates a fundamental right that forms a part of the basic structure of the constitution and hence can be declared as void. হয়নে? আৰু কেশৱানন্দ ভাৰতী কেছত ক'লে যে কনষ্টিটিউচন এমেণ্ডমেণ্ট লবিলাকো কি হ'ব? এক্টবিলাকো কি হয়? আপোনাৰ ল হয়, আৰু সেইটো কাৰণে এইবিলাকো জুডিচিয়েল ৰিভিউ কৰিব পাৰে, মানে বেছিক ষ্ট্ৰাকচাৰটো ইহঁতে অল্টাৰ কৰিব নোৱাৰে, সেইটো কাৰণে ইহঁতক চেলেঞ্জ কৰিব পৰা যায়। So the idea of a Constituent Assembly of India was put forward by ফাৰ্ষ্ট কোনে আনিছিলে? Put forward by মহাত্মা গান্ধী আনিছিলে, জৱাহৰলাল নেহেৰু আনিছিলে, চৰ্দাৰ বল্লভভাই পটেল আনিছে, এম এন ৰয় আনিছিলে। আপোনালোকে কওকচোন বাৰু কোনটো দিব? মহাত্মা গান্ধী দিবনে? মহাত্মা গান্ধী নামটো আছে এতিয়া, মহাত্মা গান্ধী দি দিবনে? নহয়, একচুৱেলি কোনে আনিছিলে? এম এন
ৰয় আনিছিলে কেতিয়া আনিছিলে 1934ত আনিছিলে 1934ত তেওঁ কনচেপ্টটো আনিছিলে তাৰপিছত 1935ৰ পৰা INC এইটোকে ডিমাণ্ড কৰিবলৈ ল'লে যে আমাক কনষ্টিটিউশ্যন এছেম্বলি লাগে তাৰপিছত 1940ত যেতিয়া আগষ্ট অফাৰ আহিছিল তাত এইটো ফাৰ্ষ্ট একচেপ্ট কৰা গৈছিল আৰু কেবিনেট মিছনৰ আণ্ডাৰ 1946ত এইটোক ইমপ্লিমেণ্ট কৰা গৈছিলে এতিয়া চাওক দ্য আইডিয়া অফ কনষ্টিটিউশ্যন এছেম্বলি অফ ইণ্ডিয়া ৱাজ first put forward by Manavendra Nath Roy, MN Roy, or in 1934. In 1935, it became the official demand of INC. It was accepted in August of 1940 and it was considered under the Cabinet Mission Plan. Consider the following provisions in directive principles of state policy. It is how first asset to secure opportunities for healthy development of education. It was a article 39. More question article kita mon rakhibo boli. Second to promote equal justice and provide free legal aid to the poor. It was a article 39A. Third to asset to minimize inequalities in income, status, facilities and opportunities. It was a article 38. তাৰপিছত আছে টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য এনভাইৰনমেণ্ট এণ্ড ছেফগাৰ্ড ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ এইটো আছে আৰ্টিকল 48A তো হুইচ অফ দ্য গিভেন প্ৰভিজনছ ৱেৰ এডেড বাই দ্য 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট 1976 চ' 1976 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্টৰ থ্ৰু দি আপোনাৰ চাৰিটা ডাইৰেক্টিভ প্ৰিন্সিপলছ এড কৰা গৈছিলে আৰ্টিকল 39 39A 43A 48A এতিয়া 39ত আপোনাৰ যিটো মই ক'লোঁ যে চিলড্ৰেন ডেভেলপমেণ্ট অফ চিলড্ৰেন হয় 39A ফ্ৰী লিগেল এইড হয় 43A আপোনাৰ ইণ্ডাষ্ট্ৰি আৰু লেবাৰ পাৰ্টিচিপেশ্যন ইন ইণ্ডাষ্ট্ৰিয়েল মেনেজমেণ্টৰ ওপৰত আছিলে আৰু 48A টো যিটো আছিলে আপোনাৰ সেইটো আছিলে ফৰেষ্ট আৰু ৱাইল্ড লাইফৰ ওপৰত এতিয়া ইয়াত যিটো 4 অপশ্যন দিয়া আছে সেইটো ফৰেষ্ট আৰু ৱাইল্ড লাইফৰ ওপৰত আছে আৰু যিটো 2 দিয়া আছে এইটো ফ্ৰী লিগেল এইড আৰু যিটো 1 দিয়া আছে এইটো 39 আৰ্টিকেলটো চ' 1 2 এণ্ড 4 টো কাৰেক্ট এনচাৰ হয় যিটো আপোনাৰ থাৰ্ডটো দিছে টু মিনিমাইজ ইনইকুৱেলিটিজ ইন ইনকাম ষ্টেটাছ ফেচিলিটিজ এণ্ড অপৰচুনিটিজ এইটো আৰ্টিকল 38 এইটো আৰ্টিকল 44 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 1978ত এড কৰা গৈছিলে আৰু এতিয়া ইয়াৰ এনচাৰটো কি হ'ব C 1 2 and 4 The 42nd Amendment of Act of 1976 added 4 new directive principles to the original list. They are required the state to secure opportunity for healthy development of children 39 to promote equal justice and to provide free legal aid to 39A to take steps to secure the participation of workers in the management of industries 43A to protect and improve the environment and to safeguard forest and wildlife 48A. Next, the 44th Amendment of 1976 added one more directive principle which requires the state to minimize inequalities in income, status, facilities, opportunities. এইবিলাকো মনত ৰাখিব দেই কি বস্তুৰ ওপৰত ইনকামৰ ওপৰত ষ্টেটাছৰ ওপৰত ফেচিলিটিজ ওপৰত আৰু অপৰচুনিটিজৰ ওপৰত আপোনাৰ এই চাৰিটা বস্তুৰ ওপৰতহে ইনইকুৱেলিটিজ মিনিমাইজ কৰিব দিছিল চ' এই আৰ্টিকল 38 নেক্সট আছে 86 Amendment Act of 2002 changed the subject matter of Article 45 and made elementary education fundamental right and under Article 21A. The amended directive requires the state to provide early childhood care and education for all children until they complete the age of 6 years. That's a 97 Constitution Amendment 2011 added a new directive principle relating to cooperative societies. Keyword বিলাক যেনেকৈ cooperative society সেইটো keyword দি মনত ৰাখক তেনেকুৱাকৈ আপোনাৰ মনত ৰাখি ল'ব Next, which of the following states have been the former union territories? এতিয়া খুদিছে তলৰ ষ্টেট কিখনৰ কোন কিখন former union territory আছিলে former union territory হয়নে এতিয়া কি আছে হিমাচল প্ৰদেশ আছে মণিপুৰ আছে হাৰিয়ানা আছে ত্ৰিপুৰা আছে এতিয়া চাওক ইয়াৰ ভিতৰত যিটো হিমাচল আছে হিমাচলটো ইউনিয়ন টেৰিটৰি আছিল মণিপুৰ ইউনিয়ন টেৰিটৰি আছিল ত্ৰিপুৰা ইউনিয়ন টেৰিটৰি আছিল আৰু হাৰিয়ানাখন পাঞ্জাবৰ পৰা কাটি পেলাই 1966ত সেপাৰেট কৰা আছিল বাট পাঞ্জাবখনৰ পৰা পাঞ্জাবী স্পিকিং যিখিনি পিপল আছিল সেইখিনি পাঞ্জাবত আহি গ'ল আৰু হিন্দী স্পিকিংখিনি হাৰিয়ানাত আহি গ'ল আৰু যিখিনি হিলি ট্ৰেক্স আছিলে পাঞ্জাব সেইখিনি হিমাচল প্ৰদেশৰ লগত লগ লাগি গৈছিল এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব 1 2 and 4 মানে ডি Haryana, Chandigarh and Himachal Pradesh. In 1966, state of Punjab was bifurcated to create Haryana, a 7th state of Indian Union and Union Territory of Chandigarh. On the recommendation of Shah Commission, Kun Commission, it is Shah Commission or 1971, the Union Territory of Himachal was elevated to the status of a state. 1971 korisile. And amar jikini Manipur, Tripura, Meghalaya ase. In 1972, political map of Northeast India underwent a major change. Thus, the two Union Territories of Manipur and Tripura and the sub-state of Meghalaya got statehood and two union territories of Mizoram and Arunachal Pradesh
কেম ইনটু বিং তেতিয়া মিজোৰাম আৰু অৰুণাচল প্ৰদেশক ইউনিয়ন টেৰিটৰী বনাই দিছিলে আৰু মণিপুৰ ত্ৰিপুৰা আৰু মেঘালয় কি কৰিছিলে ষ্টেট দি দিছিলে নেক্সট হৈছে কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ উইথ ৰেচপেক্ট টু প্ৰিএম্বল অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া চাওক প্ৰিএম্বলটো বহুত ইম্পৰ্টেণ্ট প্ৰিএম্বল DPSP ফাণ্ডামেণ্টেল ডিউটিজ ফাণ্ডামেণ্টেল ৰাইটছ এইখিনি বহুত ইম্পৰ্টেণ্ট হয় দ্য প্ৰিএম্বল ইজ বেছড অন দ্য অবজেক্টিভ ৰিজলিউশ্যন মুভ বাই জৱাহৰলাল নেহৰু ইন দ্য কনষ্টিটিউশ্যন এছেম্বলি ফাৰ্ষ্টটো কাৰেক্ট কাৰণ কিয় মই অলপ আগতে আপোনালোকক কৈছিলোঁ যে 13 ডিচেম্বৰ 1946ত যিটো অবজেক্টিভ ৰিজলিউশ্যন মুভ কৰিছিল জৱাহৰলাল নেহৰুৱে সেই অবজেক্টিভ ৰিজলিউশ্যনখনে কি হৈছে তাৰ আমাৰ প্ৰিএম্বল হৈছেগৈ দ্য প্ৰিএম্বল হেজ বিন এমেণ্ডেড অনলি টুৱাইচ ছ' ফাৰ চাওক প্ৰিএম্বল অনলি আজিলৈকে এবাৰেই এমেণ্ড কৰা গৈছে 1976ত 42nd এমেণ্ডমেণ্টত প্ৰিএম্বল এমেণ্ড কৰি পেলাই তাত ছ'চিয়েলিষ্ট ছেকুলাৰ এণ্ড ইণ্টেগ্ৰিটি এই তিনিটা ৱৰ্ড ইনচাৰ্ট কৰা গৈছিলে আৰু থাৰ্ডটো দিছে ইন দ্য বেৰুবাৰী ইউনিয়ন কেছ 1960 সুপ্ৰিম কোৰ্ট হেল্ড ডেট প্ৰিএম্বল ইজ এ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন এইটো একচুৱেলি ভুল মানে কি হয় যিটো বেৰুবাৰী কেছ আছিল 1960 তাত সুপ্ৰিম কোৰ্টে কৈছিল যে প্ৰিএম্বল ইজ নট এ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন কিন্তু 1973 যিটো কেশৱানন্দ ভাৰতী কেছ আছিল তেতিয়াহে সুপ্ৰিম কোৰ্টে কৈছিল যে প্ৰিএম্বল ইজ এ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন চ' ইয়াৰ ভিতৰত অপশ্যন 3টো ৰং অপশ্যন 3টো ৰং হোৱাৰ লগে লগে আপোনাৰ বি চি ডি গোটেইকেইটা ৰং হৈ যাব আৰু ছেকেণ্ড ষ্টেটমেণ্টটোতো ৰং কাৰণ মই কৈছোঁ কনষ্টিটিউশ্যন এবাৰ এমেণ্ড কৰিছে ইয়াত দুবাৰ লিখা আছে চ' অনলি কাৰেক্ট কোনটো হয় 1টো চাওকচোন কি লিখিছে দ্য প্ৰিএম্বল টু দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ বেছড অন দ্য অবজেক্টিভ ৰিজলিউশ্যন ড্ৰাফটেড এণ্ড মুভড বাই দ্য পণ্ডিত নেহৰু এণ্ড এডপ্টেড বাই দ্য কনষ্টিটিউশ্যন এছেম্বলি চ' এইটো কাৰেক্ট হয় দ্য প্ৰিএম্বল ৰিভিলছ 4 ইনগ্ৰিডিয়েণ্টছ অফ কম্পনেণ্টছ প্ৰিএম্বলে কি ৰিভিল কৰে যে চ'ৰ্চ অফ অথৰিটি অফ দ্য কনষ্টিটিউশ্যনখনৰ চ'ৰ্চ অফ অথৰিটি কি পিপল অফ ইণ্ডিয়া হয়নে The preamble states that constitution derives its authority from the people of India. That's the nature of Indian state. Our Indian state khonor nature kenekwa asile. Tat ki asile? Sovereign, socialist, secular, democratic, republic. আপোনালোকে ইয়াৰ অৰ্ডাৰ কেইটা মনত ৰাখিব দেই ফাৰ্ষ্ট ছ'ভাৰেইন তাৰপিছত ছ'চিয়েলিষ্ট তাৰপিছত ছেকুলাৰ তাৰপিছত ডেম'ক্ৰেটিক তাৰপিছত ৰিপাব্লিক তাৰপিছত প্ৰিএম্বলৰ অবজেক্টিভ কি মানে কনষ্টিটিউশ্যনখনৰ অবজেক্টিভ কি দিছিল জাষ্টিছ দিছিল লিবাৰ্টি দিছিল ইকুৱেলিটি দিছিল ফ্ৰেটাৰ্নিটি দিছিল ইয়াৰ অবজেক্টিভ কেইটা আছে আৰু ডেট অফ এডপশ্যন কেতিয়া আছিল 26 নৱেম্বৰ 1949ত ইন বেৰুবাৰী ইউনিয়ন কেছ 1960 দ্য সুপ্ৰিম কোৰ্ট ছেইড দ্য প্ৰিএম্বল shows the general purpose behind the several provisions of the constitution and is thus a key to the minds of the makers of the constitution মানে প্ৰিএম্বলে কি কৰে আমাৰ যিকেইজন মেকাৰ আছিল কনষ্টিটিউশ্যনৰ তেওঁলোকৰ মাইণ্ডটো ৰিফ্লেক্ট কৰে despite this recognition of the significance of the preamble the supreme court specifically opined that preamble is not a part of the constitution বেৰুবাৰী কেছত কিন্তু কনষ্টিটিউশ্যনৰ পাৰ্ট নহয় বুলি কৈছিল 1960 in the Kesavananda Bharati case 1973 the supreme court rejected the earlier opinion and held that preamble is a part of the constitution মানে preamble part হয় কনষ্টিটিউশ্যনৰ মানে এটা আপোনাৰ ইয়াত কনফিউজন এটা আছিল যদি প্ৰিএম্বল পাৰ্ট নহয় কনষ্টিটিউশ্যনৰ তেন্তে কনষ্টিটিউশ্যনৰ যিটো 368 আৰ্টিকলত দিয়া আছে এমেণ্ডমেণ্ট প্ৰচিডিউৰ থ্ৰু দি কনষ্টিটিউশ্যন এমেণ্ড কেনেকৈ কৰিব কিন্তু যদি পাৰ্ট হয় তেতিয়াহে এমেণ্ড কৰিব পাৰিব হয়নে এই কনফিউজন এটা আছিল দ্য সুপ্ৰিম কোৰ্ট হেল্ড ডেট দ্য বেচিক এলিমেণ্টছ অফ দ্য ফাণ্ডামেণ্টেল ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন এজ কণ্টেইনড ইন দ্য প্ৰিএম্বল কেন নট বি অল্টাৰ্ড বাই এন এমেণ্ডমেণ্ট এক্ট আণ্ডাৰ আৰ্টিকল 368 দ্য প্ৰিএম্বল হেজ বিন amended only once so far in 1976 by the 42nd Constitution Amendment Act, which has added 3 new words socially, secular and integrity to the preamble. This amendment was held to be valid, hence statement 2 is not correct. Which of the following statements are correct in the context of the national emergency in India? National emergency. Article 352. Article bu mon rakhibo. Moi enake koi jate mon thaki jabo. First statement আছে the president can issue ordinance on state subject if parliament is not in session হয় the national emergency টাইমত কি হয় ইউনিয়ন লিষ্টটো আপোনাৰ পাৰ্লিয়ামেণ্টে ল বনায় কিন্তু ষ্টেট লিষ্টতো পাৰ্লিয়ামেণ্টে ল বনাব পাৰে আৰু যদি আপোনাৰ পাৰ্লিয়ামেণ্ট সেইটো সময়ত ছেছনত নাথাকে তে প্ৰেচিডেণ্টে কি কৰিব পাৰে অৰ্ডিনেন্স পাছ কৰিব পাৰে কিন্তু অৰ্ডিনেন্স পাছ কৰাৰ পিছত যেতিয়া পাৰ্লিয়ামেণ্ট ছেছনত আহিব তেতিয়া অৰ্ডিনেন্সখন আকৌ পাৰ্লিয়ামেণ্টে পাছ কৰিব লাগিব Second option to আছে the center becomes entitled to give executive direction to state on any matter এটো কারেক্ট হয় সেন্টারে কি কৰে any matter মানে সেই সময়কিন এনেকুৱা যে any matter any subject আপোনাৰ সেন্টারে executive directions দিব পাৰে গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্টক
থাৰ্ড আছে প্ৰেচিডেণ্ট কেন কেঞ্চেল দ্য ট্ৰেন্সফাৰ অফ ফাইনেন্সেছ ফ্ৰম চেণ্টাৰ টু ষ্টেট সেইটো সময়ত প্ৰেচিডেণ্টে কি কৰে যিখিনি আমি চেণ্টাৰৰ পৰা ষ্টেটলৈ ফাইনেন্স প্ৰভাইড কৰে সেই ফাইনেন্সখিনি কম কৰিব পাৰে আপোনাক কাৰ্টেল কৰিব পাৰে ষ্টপ কৰিব পাৰে এই তিনিটা হেডছৰ আণ্ডাৰত পৰে এক্সিকিউটিভ হেডছ আৰু লেজিছলেটিভ হেডছ আৰু ফাইনেন্সিয়েল হেডছ মানে কি চেঞ্জেছ হয় এতিয়া ইয়াত অপশ্যনটো কোনটো হৈছে গোটেইকেইটাই কাৰেক্ট হয় চ' ডি হৈছে ইয়াৰ অপশ্যন A proclamation of emergency has drastic and wide-ranging effect on the political system. While a proclamation of emergency is enforced, the normal fabric of the center-state relation undergoes a basic change. This can be studied under three heads, namely executive, legislative, and financial. Executive headot ki koise during a national emergency, the executive part of the center extends to directing any state regarding the manner in which its executive power is to be exercised. During a national emergency, the center becomes entitled to give executive directions to any state on any matter. Any state to any matter. Thus, the state governments are both under the complete control of the center, though they are not suspended. State government bilak suspend nokore, kintu complete control car under ane union control ane. The executive to hogol. Eta legislative to ki ase during a national emergency, the parliament becomes empowered to make laws on any subject mentioned in the state list. Although the legislative power of a state legislature is not suspended, it becomes subject to the overriding power of the parliament. মানে সেইটো সময়ত যিবিলাক ষ্টেট গভৰ্ণমেণ্ট থাকে তেওঁলোককতো ছাছপেণ্ড নকৰে বা তেওঁলোকৰ লেজিছলেটিভ পাৱাৰটো কাটি লোৱা নহয় তেওঁলোকেও ল বনাব পাৰে কিন্তু ষ্টেটৰ যদি ছাবজেক্টত পাৰ্লিয়ামেণ্টেও ল বনায় বা ষ্টেটেও ল বনায় তেতিয়া পাৰ্লিয়ামেণ্টৰ লটো মানি চলা হ'ব ষ্টেটৰ লটো মানি চলা নহয় এইটো অভাৰৰাইডিং পাৱাৰ বুলি কয় while a proclamation of emergency is in operation the president can issue ordinances on the state subject also president ordinanceও দিব পাৰে Third head to us a financial. While a proclamation of national emergency is in operation, the president can modify the constitutional distribution of revenues between the center and states. Center or state or majo jikini revenue distribution hoy ketuk modify koribo pare emergency time on. This means that the president can either reduce, cancel the transfer of finances from the centers to state. So president ki koi pare finance or jitu transfer hoy center or state or ketu reduce kori dibo pare aru stop kori dibo pare. With reference to the classification of the states, consider the following statements. After independence, all the states were classified into 4 groups. Group classification was abolished on the recommendation of Fazal Ali Commission. Area Sauk, after independence, গোটেই state বিলাকক কেইটা ভাগত ভাগ কৰিছিল 4টা গ্ৰুপ A, গ্ৰুপ B, গ্ৰুপ C, গ্ৰুপ D. গ্ৰুপ A কোনবোৰ আছিল যিবিলাক গভৰ্ণৰ্ছ প্ৰভিন্স আছিলে সেইবিলাক গ্ৰুপ A ৰাখা গৈছিল গ্ৰুপ বিত কোনবোৰ ৰাখিছিল যিবোৰ প্ৰিন্সলি ষ্টেটৰ লেজিছলেচাৰ আছিলে সেই প্ৰিন্সলি ষ্টেটবোৰ গ্ৰুপ বিত ৰাখিছিল আৰু গ্ৰুপ সিত কি ৰাখিছিল যিবিলাক চিফ কমিশনাৰ্ছ প্ৰভিন্স আছিলে আৰু কিছুমান আপোনাৰ প্ৰিন্সলি ষ্টেটক গ্ৰুপ সিত ৰাখিছিল আৰু আন্দামান নিকোবৰক গ্ৰুপ ডিত ৰাখিছিলে এতিয়া সেই ক্লাছিফিকেশ্যনটো কি হৈছিলে আপোনাৰ যেতিয়া ষ্টেট ৰিঅৰ্গেনাইজেশ্যন এক্ট 1956ত আনিছিলে আৰু আপোনাৰ তেতিয়া 7th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট আছিল তেতিয়া আপোনাৰ এই মানে যেটো গ্ৰুপিং সিস্টেম আছিল এই গ্ৰুপিং সিস্টেমটো এবলিশ কৰি দিয়া হৈছিল আৰু ইয়াৰ কাৰণে কি আছিল 1953 ত ফজল আলী কমিশন এপইণ্ট কৰা গৈছিল এই কমিশনে ৰিপৰ্ট সাবমিট কৰিছিল তাৰ এই ৰিপৰ্টত তেওঁলোকে 16খন ষ্টেট আৰু 3খন ইউনিয়ন টেৰিটৰি বনাবলৈ মানে ৰিকমেণ্ড কৰিছিল কিন্তু যেতিয়া আপোনাৰ ষ্টেট ৰিঅৰ্গেনাইজেশ্যন এক্ট আহিল 1956ত আৰু 7th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট হৈছিল তাৰ পিছত আপোনাৰ 14খন ষ্টেট আৰু 6খন ইউনিয়ন টেৰিটৰি ৰিকগনাইজ কৰা গৈছিলে সো ইয়াত দুইটা অপচনে শুদ্ধ সো এনসাৰটো হ'ব both C1 and 2 The constitution contained a four-fold classification of the states of the union part A part B part C and part D in a total কিমান আছিলে 29 আছিলে এটা part A কেখন আছিলে R12 গভৰ্ণৰ্ছ প্ৰভিন্স কিনি আছিলে 9খন ষ্টেট আছিলে part B to আপোনাৰ 9খন ষ্টেট আছিলে প্ৰিন্সলি ষ্টেট উইথ লেজিছলেচাৰ্ছ আছিলে part C কি আছিলে যিবিলাক চিফ কমিশনাৰ্ছ প্ৰভিন্সেছ আছিলে আৰু কিছুমান প্ৰিন্সলি ষ্টেট আছিলে হয়নে আৰু তাত কিমান নম্বৰ আছিলে টোটেল 10খন আছিলে আৰু আন্দামান নিকোবৰ কোট আছিলে part D আছিলে এইটা আপোনালোকে মনত ৰাখিব সো স্টেটমেন্ট 1 কাৰেক্ট আৰু স্টেটমেন্ট 2 to যিটো আছিল ফজল আলী কমিশন suggested the abolition of the four-fold classification of states under the original constitution and creation of 16 states and 3 centrally administered territories. The government of India adopted these recommendations with certain minor modifications by the States Reorganization Act 1956 and 7th Constitutional Amendment Act of 1956. The distinction between Part A and Part B states was done away with
and Part C states were abolished. Some of them were merged with adjacent states and some are designated as union territories. মানে Part B আৰু Part A ৰ যিখিনি ষ্টেট আছিল সিহঁতৰ মাজত ডিফাৰেঞ্চটো আঁতৰাই দিছিল আৰু Part C ষ্টেটবিলাকক এবলিছ কৰি পেলাই কিছুমানক আপোনাৰ সিহঁতৰ কাষত যিবিলাক ষ্টেটৰ কাষত আছিল সেই ষ্টেটবিলাকৰ লগত মাৰ্জ কৰি দিছিল কিছুমানক আপোনাৰ ইউনিয়ন টেৰিটৰি হিচাপে ঘোষণা কৰিছিল এজ এ ৰিজাল্ট 14 states and 6 union territories were created. So এই ষ্টেটমেণ্টটো ট্ৰু হয় Next is to provide early childhood care and education for all children until they complete the age of 6 years is a provision made in Fundamental Duties, Directive Principles of State Policy, Fundamental Rights, 11th Schedule. 11th Schedule to নহয় 11th Schedule to কি হত আছে পঞ্চায়তৰ লগত ৰিলেটেড ফান্ডামেন্টাল ডিউটিজত এড কৰা গৈছিলে কিন্তু এই যেটো আপোনাৰ কৈছে যেটো আপোনাৰ কোৱেশ্যনত দিয়া আছে এটো Directive Principles State Policy 45 Article 45 আন্ডাৰত পৰে সো answer to B The directive principles of state policy are enumerated in Part 4 of the Constitution from Articles 36 to 51. The framers of the Constitution borrowed this idea from Iris. Ekini already agota moi discuss kori aisu. The 86th Amendment of 2002 changed the subject matter of 45 Article 45 and made elementary education a fundamental right under Article 21A. The amended directive requires the state to provide early childhood care and education for all children until they complete the age of 6 years. It also added a fundamental duty to provide opportunities for education to his child or ward between the age of 6 and 14 years. Jawaharlal Nehru was the chairman of which of the following committees of the Constituent Assembly? এই কনষ্টিটিউয়েণ্ট এছেম্বলি যিবিলাক কমিটি আছিল কমিটিবিলাকে সাধাৰণতে মেজৰ কমিটি আৰু মাইনৰ কমিটিৰ মাজত ভাগ কৰা হৈছিলে মাইনৰ কমিটিখিনি ইমানো ইম্পৰ্টেণ্ট নহয় সেইখিনি আপোনালোকে মনত ৰাখিবলৈ ইমান হ'ব মনত ৰাখিব দিগদাৰ হৈ যাব কিন্তু মেজৰ কমিটিকেইখন প্লিজ মনত ৰাখিব মেজৰ কমিটিকেইখন ইম্পৰ্টেণ্ট হয় ইয়াত যে কমিটিকেইখন চাৰিখন দিয়া আছে এই চাৰিখন কমিটিৰ ভিতৰত কোনকেইখন কমিটিত জৱাহৰলাল নেহৰু চেয়াৰমেন আছিলে এতিয়া ইয়াৰ উত্তৰ কোনটো হৈছে জানেনে প্ৰথমটো যে আছে ইউনিয়ন পাৱাৰ কমিটি মনত ৰাখিব ইউনিয়ন পাৱাৰ কমিটি জৱাহৰলাল নেহৰু চেয়াৰমেন আছিল তাৰ পিছত আছে ইউনিয়ন কনষ্টিটিউশ্যন কমিটি এই কমিটিখনতো জৱাহৰলাল নেহৰু চেয়াৰমেন আছিল আৰু তাৰ পিছত আছে ষ্টেটছ কমিটিৰ কাম হৈছিলে হেতু সময় যিবিলাক প্ৰিন্সলি ষ্টেটবিলাক আছিল প্ৰিন্সলি ষ্টেটৰ ৰুলাৰবিলাকৰ লগত নেগোচিয়েট কৰা ইয়াৰো চেয়াৰমেন আছিল জৱাহৰলাল নেহৰু এই তিনিখনৰ চেয়াৰমেন জৱাহৰলাল নেহৰু আছিল কিন্তু ৰুলছ অফ প্ৰচিডিউৰ কমিটি কাৰ আণ্ডাৰত আছিলে ৰাজেন্দ্ৰ প্ৰসাদৰ ওপৰত আছিলে আৰু ষ্টিয়াৰিং কমিটিখনো ৰাজেন্দ্ৰ প্ৰসাদৰ ওপৰত আছিল আপোনালোকে এনেকৈ মনত ৰাখিব যিহেতু ৰাজেন্দ্ৰ প্ৰসাদ প্ৰেচিডেণ্ট আছিল চ' ষ্টিয়াৰিংডাল কাৰ হাতত থাকিব ৰাজেন্দ্ৰ প্ৰসাদৰ হাতত থাকিব আৰু ৰুলছবোৰ কোনে বনাব ৰাজেন্দ্ৰ প্ৰসাদে বনাব সেইটো কাৰণে তেওঁ আছিল সেই দুটা কমিটিৰ চেয়াৰমেন ড্ৰাফটিং কমিটিৰ চেয়াৰমেন আছিল আমাৰ বি.আৰ. আম্বেদকাৰ আপোনালোকে যেতিয়া প্ৰভিন্সিয়েল নামটো পাব তেতিয়া গম পাব যে সেই কমিটিটোৰ আছিলে কোন চৰ্দাৰ বল্লভভাই পেটেল আৰু আপোনাৰ যিটো মাইনৰিটি আৰু ট্ৰাইবেল এফেয়াৰ্ছৰ ওপৰত আছিলে সেইটো আপোনাৰ কমিটিৰ কোন আছিলে চেয়াৰমেন চৰ্দাৰ বল্লভভাই পেটেল আৰু আমাৰ গোপীনাথ বৰদলৈ এখন কমিটিৰ চেয়াৰমেন আছিল দেই সেইটো বস্তু আপোনালোকে মন কৰিব তেওঁ আছিলে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ট্ৰাইবেল এৰিয়াজ এণ্ড আছাম এক্সক্লুডেড এণ্ড পাৰ্চিয়েলি এক্সক্লুডেড এৰিয়াজ ছাব কমিটি এইটোৰ চেয়াৰমেন আছিল গোপীনাথ বৰদলৈ এইটো মন কৰিব এতিয়া এই কুৱেশ্যনটোৰ এনচাৰ কোনটো হয় 1 2 and 3 মানে এ ইউনিয়ন পাৱাৰ্ছ কমিটি ইয়াত মই গোটেইখিনি লিষ্ট মেনশ্যন কৰি দিছোঁ আপোনালোকে চাওকচোন প্ৰভিন্সিয়েলখন দেখিছেনে চৰ্দাৰ বল্লভভাই পেটেল গোটেই কনষ্টিটিউশ্যন কমিটিৰ নামটো মনত নাথাকিলেও আপোনালোকে কি ৱৰ্ডকেইটা ইউজ কৰি যেনেকৈ মই মনত ৰাখোঁ তেনেকৈ আপোনালোকে ৰাখক প্ৰভিন্সিয়েল দি পেলাই চৰ্দাৰ বল্লভভাই পেটেল তাৰপিছত এডভাইজৰী কমিটি অফ ফাণ্ডামেণ্টেল ৰাইটছ মাইনৰিটিজ আৰু ট্ৰাইবেল বুলি মনত ৰাখি দিছোঁ তেওঁ কোন আছে চৰ্দাৰ বল্লভভাই পেটেল চ' আপোনালোকে তেনেকৈ বস্তুখিনি মনত ৰাখিব Next is which of the following fundamental rights under Part 3 of the Indian Constitution are available only to Indian citizens? So, citizens are aliens. দুটা বেলেগ হয় আপোনাৰ সিটিজেন্স মানে কি আমি ইণ্ডিয়ান সিটিজেন হয় না আমি বাই বাৰ্থ হয় বাই ডিসেন্ট হয় বাই ডোমিসাইল হ'ব পাৰে বাই নেচাৰেলাইজেশ্যন বাই ৰেজিষ্ট্ৰেশ্যন যিকোনো মেথডত আমি কি হ'ব পাৰোঁ ইণ্ডিয়ান সিটিজেন হ'ব পাৰোঁ কিন্তু যিবিলাক ফৰেইন নেশ্যনেলছ ইণ্ডিয়াত থাকে তেওঁলোকক কি বুলি কোৱা হয় এলিয়েন্স বুলি কোৱা হয় এলিয়েন্স দুটা টাইপৰ আছে এটা ফ্ৰেণ্ডলি এলিয়েন্স মানে আৰু এনিমি এলিয়েন্স যিবিলাক কাণ্ট্ৰিৰ লগত আমাৰ ভাল ৰিলেশ্যন আছে যেনেকৈ ফ্ৰেন্স হওক USA হওক ৰাছিয়া হওক সেইবিলাক আমাৰ কি হৈ গ'ল আমাৰ ফ্ৰেণ্ডলি এলিয়েন্স হৈ গ'ল আৰু যিবিলাক কাণ্ট্ৰিৰ লগত আমাৰ ভাল ৰিলেশ্যন আছে যেনেকৈ চাইনা হৈ গ'ল পাকিস্তান হৈ গ'ল চ' এইবিলাক কাণ্ট্ৰি মানুহবিলাকক কি বুলি ক'ব এনিমি এলিয়েন্স এতিয়া ফাণ্ডামেণ্টেল ৰাইটছবিলাক কিছুমান আপোনাৰ চিটিজেনৰ কাৰণেও আছে এলিয়েন্সৰ কাৰণেও আছে আৰু কিছুমান ৰাইটছ আছে যিবিলাক অনলি ফৰ চিটিজেন্সহে আছে সেইবিলাক মই মেনশ্যন কৰি দিছোঁ আপোনালোকে সেইখিনি মনত ৰাখিব এতিয়া কোনকেইটা সাধাৰণতে চিটিজেনৰ কাৰণে আছে আৰ্টিকল 15 আৰ্টিকল 16 আৰ্টিকল 19ৰ গোটেইকেইটা তাৰপিছত আৰ্টিকল 29
30 এইকেইটা আপোনাৰ ফাণ্ডামেণ্টেল ৰাইট কেইটা কাহাৰ কাৰণে আছে অনলি সিটিজেনৰ কাৰণে আছে তাৰোপৰি আপোনাৰ কিটামান বেলেগ বেলেগ ৰাইট আছে যে আপোনাৰ কিছুমান ইলেকশ্যনত আমি ভোট দিব পাৰোঁ সেইটো অকল ইণ্ডিয়ান সিটিজেনে পাৰে ইলেকশ্যনত আমি পাৰ্টিচিপেট কৰিব পাৰোঁ মানে আমি তাত ইলেকশ্যন খেলিব পাৰোঁ সেইটো ইণ্ডিয়ান সিটিজেনে পাৰে আৰু কিছুমান পোষ্ট আছে যিবিলাক অকল ইণ্ডিয়ান সিটিজেনে সেই পোষ্টবোৰত আপুনি যাব পাৰে যেনেকৈ প্ৰেছিডেণ্ট ভাইচ প্ৰেছিডেণ্ট তাৰপিছত আপোনাৰ জাজ অফ সুপ্ৰিম কোৰ্ট জাজ অফ হাই কোৰ্ট তাৰপিছত আছে আপোনাৰ এটৰ্নি জেনেৰেল এডভকেট জেনেৰেল গভৰ্ণৰ এইবিলাক পোষ্টত কি হয় অনলি ইণ্ডিয়ান সিটিজেনহে হ'লেহে পাৰিব এতিয়া ইয়াত যিটো ফাৰ্ষ্ট দিয়া আছে ৰাইট টু এলিমেণ্টাৰী এডুকেশ্যন এইটো কোনটো আৰ্টিকল পৰে 21A টো চিটিজেন নহয় এলিয়েন্সৰ কাৰণেও আছে চ' 1 to cancel second to আছে right to freedom of speech and expression freedom of speech and expression কো আন্ডাৰ পৰি যায় বাৰু আৰ্টিকল 19 আন্ডাৰ পৰি যায় হেতু কাৰণে এটু কাৰ কাৰণে অনলি থাকিব এটু অকল সিটিজেনৰ কাৰণে থাকিব তাৰ পাছত আছে right against discrimination on the grounds of religion race caste sex or place of birth আপোনালোকে এই বস্তুটো মন কৰিব যে ডিসক্ৰিমিনেশন যে অনলি ৰিলিজনৰ বেছত কৰিব নোৱাৰিব ৰেছৰ বেছত কৰিব নোৱাৰিব কাষ্টৰ বেছত কৰিব নোৱাৰিব সেক্সৰ বেছত কৰিব নোৱাৰিব প্লেস অফ বাৰ্থৰ বেছত কৰিব নোৱাৰিব এই যি পাঁচটা দিয়া আছে এই পাঁচটাৰ বেছতহে আপুনি ডিসক্ৰিমিনেশন কৰিব নোৱাৰিব কিন্তু বেলেগ ক্ৰাইটেৰিয়াত ডিসক্ৰিমিনেশন কৰিব পাৰে এইকিটাহে কনস্টিটিউশনে মেনশন কৰিছে যে এইকিটা ডিসক্ৰিমিনেশন কৰিব নোৱাৰে এতিয়া এই যেটো আছে এটো আৰ্টিকল 15 হয় যেহেতু এতিয়া মই কৈছিল যে আৰ্টিকল 15 আৰু 19 টো কি হয় অনলি ফৰ সিটিজেন আছে সো যেটো অনলি 1 আছে হেতু ৰং হয় তেতিয়া সিলেক্ট দা কাৰেক্ট আনসাৰ কোনটো হ'ব 2 and 3 so C hobo answer so yet মই গুটি কিটা মেনশন কৰি দিছো right against discrimination on grounds of religion race caste sex and place of birth article 15 right to equality of opportunity in matters of public employment article 16 right to freedom of speech and expression assembly এখিনি গুটি খিনি আছে আপোনাৰ 19 ত পৰে culture and education right article 29 30 that's a right to vote in lok sabha and state legislature contest member for parliament and state legislature eligible to hold certain public offices কি হয় president of india vice president judges of supreme court high court governor of states attorney general and advocate general এইকিটা মনত ৰাখিব এইকিটাৰ ক্ষেত্ৰতহে ইণ্ডিয়ান সিটিজেন হ'ব লাগিব আৰু এইকিটাৰ ৰাইটস কাৰ কাৰণে আছে অনলি ফৰ ইণ্ডিয়ান সিটিজেনছ এলিয়েন্সৰ কাৰণে নাই ইয়াত কৈছে এনেকৈ আহিব পাৰে যে প্ৰেসিডেন্ট অফ ইণ্ডিয়াৰ কলনি বেলেগ এজন কিবা এজন দি দিলে যে তেওঁ ইণ্ডিয়ান সিটিজেন নহলে পাৰিব নোৱাৰিব হয় না তেতিয়া আমি এটো কোনটো শুদ্ধ কোনটো ভুলটো উলিয়াব লাগিব সো এইকিটা আপোনালোকে মনত ৰাখিব Directive Principles of State Policy provides for Directive Principles of State Policy কি provide করে আমাক First, the goal and objective that a society should adopt, the right that individuals should enjoy apart from the fundamental rights, the policies that our government should adopt. সাধাৰণতে কি হয় যেতিয়া আমাৰ কনস্টিটিউশনখন ফ্ৰেম কৰিছিল ফ্ৰেমাৰ্স বিলাকে ভাবিছিল যে আমাৰ সিটিজেন বিলাকক দুটা টাইপৰ ৰাইট দিব এটা ৰাইট আছে জাস্টিসিয়েবল আনটা ৰাইট আছে নন জাস্টিসিয়েবল যিবিলাক জাস্টিসিয়েবল আছে সেইবিলাক আছে পাৰ্ট 3 ফান্ডামেন্টাল ৰাইটস আৰু যিবিলাক নন জাস্টিসিয়েবল আছিল সেইবিলাক আছে পাৰ্ট 4 ৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ সেই কাৰণে কনস্টিটিউশনখন যেতিয়া ফ্ৰেম কৰা গৈছিল থাৰ্ড মানে জাস্টিসিয়েবল টু আগত দিছে নন জাস্টিসিয়েবল টু পিছত দিছে এতিয়া ইণ্ডিয়ান সিটিজেন খিনিক মানে আমাৰ কি এই দুইটা প্ৰকাৰৰ ৰাইটস দিছিলে এতিয়া ইয়াত যেটো সেকেন্ড স্টেটমেন্ট আছিল সেই স্টেটমেন্টটো কি হয় true হৈ যায় তাৰ পিছত ফাৰ্স্ট স্টেটমেন্ট আছে the goals of objectives that a society should adopt actually directive principles ৰ নামটোৰ পৰা এটো হে directive principles মানে কিছুমান প্ৰিন্সিপল ডাইৰেক্ট কৰা গৈছিল কিহৰ কাৰণে ষ্টেট পলিচিৰ কাৰণে ষ্টেটৰ যিবিলাক পলিচি তাত ইমপ্লিমেন্ট কৰিব কাৰণে হেতু কাৰণে আৰ্টিকল যেটো আছে আপোনাৰ যেটো অপচন আছে 3 that's policies that the government should adopt হেতু কাৰেক্ট হয় আৰু যেটো goals of objectives that a society should adopt এটো society adopt কৰিব লাগিব directive principles of state policy কাৰণ without society কিবা ল বনাই লাভ আছে জানো কিবা ল আমি বনালো যদি society সেই লটো adopt নকৰে society যদি সাপোৰ্ট নকৰে সেই লখন কাম হ'ব জানো সাকসেসফুলি ইমপ্লিমেন্ট হ'ব জানো নহব ন হেতু কাৰণে ইয়াৰ তিনিটা অপচনে কি হয় কাৰেক্ট হয় ডি লাষ্ট কোৱেশ্চন আজিৰ Consider the following objectives: liberty of worship, dignity of the nation, equality of status, political liberty. এই বস্তুকিটা liberty, dignity, equality এইবিলাক কোট আছে বাৰু প্ৰিএম্বলত আছে হয়নে মই প্ৰিএম্বলৰ কথা যেটা কৈছিলো আপোনালোকে সাধাৰণতে আগতে মই ভিডিঅত কৈছিলো প্ৰিএম্বলটো মনত ৰাখিব লাগে এটা প্ৰিএম্বলত কি আছিলে জাস্টিস আছিলে জাস্টিস টু কেটা টাইপৰ জাস্টিস আছিল সোশ্যাল জাস্টিস পলিটিক্যাল জাস্টিস ইকোনমিক জাস্টিস এই জাস্টিস কিটা কোৰ পৰা আনা গৈছিল জাস্টিস কনসেপ্টটো আনিছিলে ৰাছিয়ান ৰিভলিউচনৰ পৰা 1917 যি ৰাছিয়ান ৰিভলিউচন হৈছিল তাৰ পৰা আনিছিলে জাস্টিসৰ পিছত কি আছিলে লিবাৰ্টি আছিলে লিবাৰ্টি কি টাইপৰ পাৰে লিবাৰ্টি আছে থট এক্সপ্ৰেছন ফেইথ বিলিফ
এণ্ড ৱৰ্শ্বিপ এই পাঁচটা আছে মনত ৰাখিব থট আছে এক্সপ্ৰেছন আছে ফেইথ আছে বিলিফ আছে ৱৰ্শ্বিপ আছে এই পাঁচটা আছে এই পাঁচটা আপোনালোকে মনত ৰাখিব তাৰপিছত আছে ইকুৱেলিটি কিহৰ ওপৰত আছে ইকুৱেলিটি অফ ষ্টেটাছ আৰু ইকুৱেলিটি অফ অপৰচুনিটি এই দুটাৰ ওপৰত আছে তাৰপিছত কি আছে ফ্ৰেটাৰ্নিটিত কি আছে ডিগনিটি অফ ইণ্ডিভিজুৱেল এণ্ড ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ নেশ্যন আপোনালোকে এই গোটেইখিনি বস্তু পূৰা মুখস্থ কৰি পেলাই মনত ৰাখিব এই যে লিবাৰ্টি হওক ফ্ৰেটাৰ্নিটি হওক আৰু ইকুৱেলিটি হওক এই তিনিটা লৈছিলে ফ্ৰেঞ্চ ৰিভলিউশ্যন 1789 আৰু 1799ৰ ভিতৰত যি ফ্ৰেঞ্চ ৰিভলিউশ্যন হৈছিলে ফ্ৰেঞ্চ ৰিভলিউশ্যনৰ পৰা এইকেইটা লোৱা গৈছিলে চ' ইয়াত কোনটো নাই মই এতিয়া যিখিনি ক'লোঁ তাৰ ভিতৰত কোনটো নাই লিবাৰ্টি অফ ৱৰ্শ্বিপ আছে মই ক'লোঁ ডিগনিটি অফ ইণ্ডিভিজুৱেল আছিল ডিগনিটি অফ নেশ্যন নাই ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ নেশ্যন আছিল চ' অপশ্যন 2টো ৰং হৈ যায় ইকুৱেলিটি অফ ষ্টেটাছ আৰু অপৰচুনিটি এইটো আছে তাৰপিছত পলিটিকেল লিবাৰ্টি এতিয়া পলিটিকেল লিবাৰ্টিত জানো পলিটিকেল লিবাৰ্টি আছিলে নাই নহয় লিবাৰ্টিত কি আছিলে আপোনাৰ থট এক্সপ্ৰেছন বিলিফ ফেইথ আৰু ৱৰ্শ্বিপ এইকেইটাহে আছিল এতিয়া ইয়াত সুধিছে কোনকেইটা অবজেক্টিভ হুইচ অফ দ্য এভভ গিভেন অবজেক্টছ আৰ ষ্টেটেড ইন দ্য প্ৰিএম্বল টু দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এতিয়া কোনকেইটা আছিলে এক নম্বৰতে 1টো আছিলে 2 নম্বৰতে 3টো আছে এতিয়া এনচাৰটো হ'ব বি 1 and 3 1 and 3 চাওক এইটো হৈছে প্ৰিএম্বল মই এইমাত্ৰ ক'লোঁ আপোনাৰ জাষ্টিছ কি আছে ছ'চিয়েল ইকনমিক পলিটিকেল লিবাৰ্টি থট এক্সপ্ৰেছন বিলিফ ফেইথ ৱৰ্শ্বিপ ইকুৱেলিটি ষ্টেটাছ এণ্ড অপৰচুনিটি আৰু ফ্ৰেটাৰ্নিটি আছে ডিগনিটি অফ ইণ্ডিভিজুৱেলছ এণ্ড ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ দ্য নেশ্যন আৰু কেতিয়া এডপ্ট কৰিছিলে 1949 আমাৰ কনষ্টিটিউশ্যনখন এডপ্ট কৰা গৈছিলে এডপ্ট কৰি আমাক কাক দিয়া গৈছিলে আমাক দিয়া গৈছিলে আমি এডপ্ট কৰি দিছোঁ নিজৰ কাৰণে হয় নাই এইটো আপুনি ধুনীয়াকৈ মেনশ্যন কৰা আছে এতিয়া এইটো হৈছে আজিৰ লাষ্ট কুৱেশ্যন আৰু পলিটিৰ এটা মিছেলেনিয়াছ ভিডিঅ' এটা আহিব পলিটিৰ গোটেইখিনি মিক্স কৰি পেলাই চ' আপোনালোকে যিমানখিনি পাৰোঁ মই চেষ্টা কৰিছোঁ আপোনালোকক বুজাবলৈ এই কুৱেশ্যনছবোৰ মই বহুত বিচাৰি যিবিলাক ভিজন IAS বাজিৰাম তেওঁলোকৰ যিবিলাক পুৰণা কুৱেশ্যন পেপাৰ টেষ্ট চিৰিজবিলাক আছে এই টেষ্ট চিৰিজবিলাকৰ পৰা মই যিবিলাক ইম্পৰ্টেণ্ট ধৰি লওক যিবিলাকে কনচেপ্ট বহুখিনি কনচেপ্ট দিব পৰা যায় তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক মই বিচাৰি ইনপুট কৰিছোঁ চ' ইয়াৰ এনচাৰ হওক বা কুৱেশ্যন হওক চববোৰ সেই চ'ৰ্চৰ পৰা লোৱা গৈছে ভিজন IAS আৰু বাজিৰামৰ চ' ইয়াত একো আপোনালোকে ৰং পাব নালাগে আৰু যদি কিবা ৰং পায় তেতিয়াহ'লে মোক কমেণ্টত জনাব বা মোক পাৰ্চনেলি মেছেজ কৰি আপোনালোকে জনাব পাৰে চ' আজিলৈ আহোঁ ধন্যবাদ